আপোনালোকক এই ভিডিঅ'টিত মই ভোটিং পাৰ্চেণ্টেজ কেনেকৈ উলিওৱা হয় তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। আপোনালোকে চাগে জানেই, তথাপিও মই এটা সোঁৱৰাই দিবলৈ চেষ্টা কৰিম এই ভিডিঅ'টিৰ দ্বাৰা। যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে, তেতিয়াহ'লে ভোটিং পাৰ্চেণ্টেজ কেনেকৈ উলিয়ায় এইটো এবাৰ চাই ল'ব। যদিও আপোনালোকে জানে, কিন্তু এবাৰ যদি চাই লয় বহুত বস্তু ক্লিয়াৰ হৈ যাব। ভোটিং পাৰ্চেণ্টেজ উলিয়াবলৈ হ'লে প্ৰথমে আপুনি জানিব লাগিব যে আপোনাৰ পোলিং ষ্টেচনত কিমানজন ভোটাৰ আছে। সেইটো জানিব লাগিব, আৰু কিমানজন মেল ভোটাৰ আছে আৰু কিমানজনী ফিমেল ভোটাৰ আছে আৰু কিমান থাৰ্ড বা আদাৰ জেণ্ডাৰ ভোটাৰ আছে, সেই সকলো তথ্য আপুনি লিখি ল'ব লাগিব। তাৰপিছত ফাৰ্ষ্ট পোলিং অফিচাৰক 2024 পৰা স্ক'ৰ শ্বীট দিছে, গতিকে তেওঁ প্ৰতি ঘণ্টাৰ মেল ফিমেল টোটেল পাৰ্চেণ্টেজৰ হিচাপ দিব লাগে সেই স্ক'ৰ শ্বীটত। সেইটো ফাৰ্ষ্ট পুলিঙৰ দ্বাৰা কৰা হয়। গতিকে আপুনি ফাৰ্ষ্ট পুলিঙৰ দ্বাৰা সকলো তথ্য লাভ কৰিব যে প্ৰতি এঘণ্টাত প্ৰতি দুঘণ্টাত কিমান পাৰ্চেণ্ট ভোট হৈছে সেইটো তেওঁ হয়তো সেইটো উলিয়াবলৈ টাইম লাগিব পাৰে। আপোনাক ছেক্টৰ অফিচাৰে ফোন কৰি থাকিব, আৰু ছেক্টৰ অফিচাৰে প্ৰতি দুঘণ্টাত ফোন কৰে নহয়, তেওঁ হয়তো 1.5 ঘণ্টাটো কৰিব পাৰে, 1 ঘণ্টাটো কৰিব পাৰে। যেতিয়াই কৰে তেওঁ, কিন্তু আপুনি তেতিয়া মেল ফিমেলৰ হিচাপ আৰু মেল ফিমেলৰ পাৰ্চেণ্টেজ বা টোটেল ভোটিং পাৰ্চেণ্টেজ খোজে তেওঁ, তেতিয়া যাতে আপোনাৰ একো প্ৰব্লেম নহয়। বহুত চিম্পল হয়, কেলকুলেটাৰটো উলিয়াই লৈ কৰিলে হ'ল। তো আমি ধৰি লৈছোঁ যে টোটেল ভোটাৰ হৈছে 500টকৈ বেছিয়ে থাকে, খুব কাট চিটহে থাকে 500। 1200টো হায়েষ্ট পাইছোঁ, গতিকে 800, 900, 1200 থাকেই। গতিকে মই জাষ্ট উদাহৰণৰ বাবে ইয়াত 500 লৈছোঁ। আপোনালোকৰ যিটো হয় সেইটো এমাউণ্ট, সেইটো নাম্বাৰটো লৈ ল'ব। টোটেল মেল ভোটাৰ 250 বুলি ধৰিছোঁ, টোটেল ফিমেল ভোটাৰ 250 বুলি ধৰিছোঁ। এইটো ছেইম কেতিয়াও নহয়, কেতিয়াবা মেল ভোটাৰ 25টাহে থাকে, ফিমেল বহুত থাকে, 450টা ফিমেল থাকিব পাৰে, থাৰ্ড জেণ্ডাৰো থাকিব পাৰে, তেনেকুৱা। টোটেল থাৰ্ড জেণ্ডাৰ মই ইয়াতে নীল বুলি ধৰিছোঁ উদাহৰণৰ কাৰণে। তো যদি আপোনাৰ তাত আছে তো আপোনালোকে লিখি ল'ব, সেইটো মাৰ্ক কপিতে পায়েই যাব 17 সেইটো। তাৰপিছত আপোনাৰ যিটো প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক, প্ৰিচাইডিং অফিচাৰ ডায়েৰী, তাত কিন্তু 7টাৰ পৰা 9টা, 9টাৰ পৰা 11টা, 11টাৰ পৰা 1টা, 1টাৰ পৰা 3টা, 3টাৰ পৰা 5টা, সেই দুঘণ্টা মূৰে মূৰে কিমান ভোট হ'ল সেই ভোটটো কিন্তু আপুনি তাত লিখিব লাগিব। বোলে 7টাৰ পৰা 9টালৈ 100টা হ'ল, 9টাৰ পৰা 10টালৈ 150 হ'ল, 11টাৰ পৰা 1টালৈ 200 হ'ল, তেনেকুৱা আৰু 1টাৰ পৰা 3টালৈ কিমান হ'ব, 3টাৰ পৰা 5টালৈ। তো সেইটো আপুনি তাত মেনশ্যন কৰিব লাগিব। মাজে মাজে আপোনাক ছেক্টৰ অফিচাৰে হয়তো 8:30টাত ফোন কৰি দিব পাৰে, আপোনাক 9টালৈ 5 মিনিট থাকোঁতে ফোন কৰি দিব পাৰে। আৰু তেওঁ প্ৰায়ে অকল মেল কিমান ভোট দিলে, ফিমেল কিমান ভোট দিলে সোধে, কিন্তু কেতিয়াবা মেলৰ পাৰ্চেণ্টেজো সোধে, ফিমেলৰো সোধে, টোটেলো সোধে। আৰু যদি সোধে তেতিয়া আপুনি কৈ দিব। আৰু মেল পাৰ্চেণ্টেজ উলিয়াবলৈ হ'লে 100 ইনটু, ইয়াত যিহেতু মোৰ মেল ভোটাৰ টোটেল আছে 250, ঠিক আছে, আৰু সেই 250টো মই তলত 250 লিখিছোঁ। তাৰপিছত 7টাৰ পৰা 9টালৈ ফাৰ্ষ্ট পুলিঙে কোৱা মতে মোৰ যিটো ভোট হ'ল, আৰু 100জন মেল ভোটাৰে আহি ভোট দিলে, তাক মই ইনটু কৰি দিম 100ৰে, ঠিক আছে। আৰু যদি মই এই খেলটো কৰোঁ, এইটো আৰু যিটো ইয়াত গণিতটো কৰিব লাগে, এইটো কেলকুলেটাৰে কৰিলে হ'ল। তো 40% মেল ভোটাৰে ভোট দিলে বুলি মই গম পাম। তাৰপিছত ঠিক একেদৰে ফিমেলৰ ক্ষেত্ৰতো একেই। ফিমেলৰ টোটেল আছিল 250, তাক মই 250 তলত লিখিম। আৰু 7টাৰ পৰা 9টালৈ 56জনী মহিলাই দিছিল ভোট, গতিকে ইয়াত 56 লিখিলোঁ, ইনটু 100 কৰিলোঁ। তাৰপিছত কাটাকুটি কৰি মই 22.4% ফিমেল ভোটাৰে ভোট দিলে বুলি গম পালোঁ 7টাৰ পৰা 9টা। আৰু তাৰপিছত এতিয়া লাগে টোটেল ভোটিং পাৰ্চেণ্টেজ কিমান হ'ল বুলিও সোধে প্ৰিচাইডিং অফিচাৰক। তেতিয়া টোটেল মেল ফিমেল আমি গম পালোঁৱে, মেল আছিল 100, ফিমেল আছিল 7টাৰ পৰা 9টালৈ 56, টোটেল হৈ গ'ল 156 ইনটু 100/250। তাৰপিছত আৰু ইয়াৰ পৰা যিটো অংক কৰিব লাগে
সেইটো অংক কৰি মানে যিটো ওলাব সেইটোৱে আপোনাৰ হৈ যাব কিবাটো কি বুলি কয় সেইটোৱে আপোনাৰ বাবে আপোনাৰ টোটেল ভোটিং পাৰ্চেণ্টেজটো হ'বগৈ বুজি পালে একদম চিম্পুল হয় টান নহয় গতিকে এনেকুৱাকৈ আপোনালোকে প্ৰতি মানে যেতিয়াই প্ৰিচাইডিং অফিচাৰজনক সোধে ছেক্টৰ অফিচাৰ এনেকুৱাকৈ তেওঁ মেল ফিমেলৰ পাৰ্চেণ্টেজ মেল ফিমেলৰ টোটেল ভোটটো চিম্পুল হয় কিমান হ'ল সেইটো ফাৰ্ষ্ট পুলিঙে কৈ দিব মেল ফিমেলৰ পাৰ্চেণ্টেজটো এনেকৈ উলিয়াব লাগিব আৰু টোটেল পাৰ্চেণ্টেজটো এনেকৈ উলিয়াব লাগিব অকল মোৰ ভিডিঅ' নহয় আপোনালোকে অন্যান্য ভিডিঅ' চাই ল'ব যে কেনেকৈ উলিওৱা যায় আৰু ফাৰ্ষ্ট পুলিং জনেও চাই ল'ব লাগে যেনে স্ক'ৰ শ্বীটত তেওঁ কেনেকৈ প্ৰতি ঘণ্টাৰ মেল ফিমেলটো উলিয়াব সেইটো যদি গম নাপায় তাত গৈ কিন্তু বৰ প্ৰব্লেমৰ সৃষ্টি হ'ব পাৰে যদি আপুনি এবাৰ চাই যায় তেতিয়া একো প্ৰব্লেম নহয় আৰু আমাৰ কোনো ফৰ্মত কিন্তু কিমান পাৰ্চেণ্টেজ হ'ল সেইটো ভৰাব নালাগে প্ৰতি দুঘণ্টা মূৰে মূৰে কিমান ভোট হ'ল সেইটোহে লিখিব লাগে ডেটছ অল ধন্যবাদ হওক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম পোষ্টেল বেলটৰ বিষয়ে পোষ্টেল বেলট মানে কি আপোনালোকে গম পায় পোষ্টেল বেলট মানে হৈছে যেতিয়া আমি আমাৰ ভোট কেন্দ্ৰত নগৈ আমি অন্য প্ৰকাৰে দিওঁ সেয়া হৈছে পোষ্টেল বেলট গতিকে ইয়াৰ বিষয়ে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম Definitions in this part service voter means any person specified in clause A or clause B of section 60 but does not include classified service voter defined in rule 27M ইয়াত কিছুমান স্পেচিয়েল ভোটাৰ মানে কি হেতু বিষয় ইয়াত কৈছে স্পেচিয়েল নহয় সাৰ্ভিস ভোটাৰ আৰু ক্লাসিফাইড সাৰ্ভিস ভোটাৰ দুয়োটা একেটা বস্তু নহয় হে বুলি ইয়াত কৈছে আৰু কৈছে স্পেচিয়েল ভোটাৰ মানে হৈছে any person holding an office to which the provisions of subsection 4 of section 20 of the Representation of the People Act 1950 are declared to apply or the wife of such person if he or she has been registered as an elector by virtue of statement made under subsection of the said section আৰু যদি কোনো আৰ্মিৰ পত্নী হয় বা ডিফেন্সত থকা কোনো ব্যক্তি তেওঁৰ পৰিয়ালৰ মানে তেওঁৰ পৰিয়াল মানে তেওঁৰ পত্নী আৰু তেওঁক স্পেচিয়েল ভোটাৰ বুলি ধৰা হ'ব তেওঁক বা যিয়ে ভোট দিব আহে তেওঁ আৰু ভোটাৰ অন ইলেকশ্যন ডিউটি মানে কি ইয়াৰ মানে হৈছে এনি যেনে পুলিং এজেণ্টো হ'ব পাৰে পুলিং অফিচাৰো হ'ব পাৰে প্ৰিচাইডিং অফিচাৰ নিজে হ'ব পাৰে বা অন্যান্য পাব্লিক ছাৰ্ভেণ্ট হ'ব পাৰে যি সেই কনষ্টিটুৱেঞ্চিতে ছাৰ্ভ কৰি আছে আৰু তেওঁ নিজৰ ভোটটো দিব বিচাৰিছে তেওঁক মানে পোষ্টেল বেলট যোগে ভোট দিয়াৰ ব্যৱস্থা কৰোৱা যাব আৰু কোনে কোনে পাৰিব কৈছে the following persons shall subject to their fulfilling the requirements hereinafter specified be entitled to vote by post namely at an election in a parliamentary assembly constituency special voters সকলে পাৰিব সাৰ্ভিস ভোটাৰ সকলে পাৰিব assembly constituency যদি কোনোবাই অলৰেডি সাৰ্ভিস দি আছে তেওঁ পাৰিব voters on election duty তেওঁ পাৰিব electors subjected to preventive detention তেনেকুৱাবোৰে পাৰিব প্ৰিভেন্টিভ ডিটেনশ্যন মানে হৈছে কাৰোবাক যদি আগতীয়াকৈ কিবা কাৰণত তেওঁ মানে গণ্ডগোল কৰিব পাৰে বুলি আগতীয়াকৈ ভোট যদি লোৱা তেওঁ সিনিয়ৰ সিটিজেন এবভ 80 years তেওঁ পাৰ্সনছ উইথ ডিজেবিলিটি তেওঁ কোভিড-19 সাসপেক্ট বা এফেক্টেড পাৰ্সন তেওঁ আৰু at an election in a council constituency বুলি কৈছে council constituency লগত জড়িত ইলেকশ্যনৰ voters on election duty electors subjected to preventive detention এটো কলুৱে electors in the whole or any specified parts of the constituency if directed by the election commission in this behalf under clause B of rule 68 at an election by assembly member electors subject to prevent এটো সেম বস্তু ইয়াত বাৰে বাৰে ৰিপিট কৰিছে তাৰপিছত a voter on election duty who wishes to vote by post at an election shall send an application in form 12 to the returning officer so as to reach him at least 7 days or such shorter period as the returning officer may allow before the date of poll and if the returning officer is satisfied that the application is a voter on election duty he shall issue a postal ballot paper to him postal ballot paper মানে হৈছে পোষ্ট যোগে ডাকঘৰ যোগে
ইয়াৰ কাৰণে আপোনালোকে আগতীয়াকৈ আপোনালোকৰ ট্ৰেইনিঙত দিয়ে গতিকে সেই ট্ৰেইনিঙৰ দ্বাৰা আপোনালোকে সেইটো ল'ব পাৰে এপ্লিকেশ্যনটো পঠাব লাগিব এসপ্তাহ আগত ৰিটাৰ্ণিং অফিচাৰক য'ত আপোনালোকে ভোট দিব বিচাৰিছে তাৰ পৰা সেইটো আৰু অ'কে কৰা যাব আৰু যদি তেওঁ চব ইনভেষ্টিগেশ্যন কৰি অ'কে পায় তেতিয়া আপুনি কৰিব পাৰিব ভোট দিব পাৰিব আৰু যদি আপুনি অলৰেডি ইন ছাৰ্ভিচ হয় ইলেকশ্যন ডিউটিতে কাম কৰিছে সেইকাৰণে এই কামটো কৰিছে তেতিয়াহ'লে আপুনি ইলেকশ্যন ডিউটি চাৰ্টিফিকেট 12B সেইটো আপোনাক দিয়া যাব আৰু আপোনাৰ নাম সেই 12 মানে মাৰ্ক কপিটো মাৰ্ক কৰা যাব আৰু EDC বুলি লিখা যাব যাতে আপুনি কিবা কাৰণত বোলে আপোনাৰ ডিউটি কেঞ্চেল হৈ গ'ল তেতিয়া আপুনি গাঁৱত গৈ বা আপোনাৰ জেগাত গৈ পুনৰ যাতে ভোট দিব নোৱাৰে আপুনি আগতীয়াকৈ যিটো বিচাৰিলে সেইটোৱে পাব তাৰ বাহিৰে কিন্তু বেলেগ ৰাস্তা নাই EDC মানে সেয়া হৈছে EDC ভোটাৰ খুব কম থাকে যদি থাকে তো তেওঁক কিন্তু আপুনি ভোট দিব দিয়াব নোৱাৰে মানে আপোনাৰ পুলিং ষ্টেচনত যদি কোনোবা আহে তেনেকুৱা ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটি কৰি থাকোঁতে যদি আপোনালোকৰ EVM বা ইলেক্ট্ৰনিক ভোটিং মেচিন BU বেলেট ইউনিট CU কণ্ট্ৰল ইউনিট বা VVPAT যদি বেয়া হৈ যায় তেতিয়াহ'লে আপোনালোকে কেনেকৈ সেই পৰিস্থিতিটোক হেণ্ডেল কৰিব তাৰ বিষয়ে মই বিতংকৈ জনাবলৈ চেষ্টা কৰিম আৰু যিহেতু VVPAT হৈছে এটা বহুত চেনচিটিভ বস্তু সেইবাবে ইয়াত যদি বেছি পোহৰ পৰে আৰু অনা নিয়া কৰোঁতে বেছি হিলাহিলি হয় বেছি ৰ'দ পৰে গৰম যদি বেছি হয় তেতিয়া VVPAT বেয়া হোৱাটো মানে প্ৰায় মানে নিশ্চিত হৈ যায় আৰু ঠিক তেনেধৰণে CU বেয়া হয় BU বেয়া হয় তাৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম আৰু যদি তেনে পৰিস্থিতি হয় তেতিয়া আপোনালোকে কি কৰিব Handling of CU, BU, VVPAT failures/errors during poll preparation of polling officials for fault handling suggestions. Certain contingencies may arise during the polling process which may require certain actions. These are as follows. Number A, in case the CU or the BU does not work properly, switch off the CU and don't switch it on again. আৰু যদি কণ্ট্ৰল ইউনিট বা বেলেট ইউনিট যদি বেয়া হয় বিভিন্ন ধৰণৰ তাত মেছেজ ডিছপ্লে কৰিব পাৰে যেনে ক্লক এৰ'ৰ বা লিংক এৰ'ৰ তেনেকুৱা যদি হয় তেতিয়া আপুনি প্ৰথম কামটো কি কৰিব ছুইচ অফ দ্য CUৰ ছুইচটো অফ কৰিব আৰু পুনৰ সেইটো আৰু অন নকৰিব Replace the complete set of EVM and VVPAT by another set of BU, CU and VVPAT. এতিয়া আপুনি sector officer, civil sector officer কথাটো জনাই complete new set এটা মেচিনৰ অনোৱাব লাগিব Replace the complete set of EVM and VVPAT by another set of BU নতুন set আহিব CU নতুন হ'ব আৰু VVPATও নতুন হ'ব সেইবাবে যেতিয়া আপোনালোকে ৰিচিভিং কাউণ্টাৰত মানে মেটেৰিয়েল চেলত যেতিয়া বস্তুবোৰ পাব তাৰপিছত বাকী বস্তুবোৰ একো টেষ্ট কৰিব নালাগে কিন্তু CUটো এবাৰ চেক কৰি ল'ব যে বেটাৰী পাৰ্চেণ্টেজ ঠিকে আছে নাই তেতিয়াই গম পাই যাব যে মেচিনটো অ'কে আছে নাই কাৰণ যদি মেচিনটো খেলিমেলি থাকে তাত মানে কিবাকিবি এৰ'ৰ বুলি দেখাবই বেটাৰীটো দেখাব আৰু বেটাৰী ডাউন হ'লে বেটাৰী ডাউন দেখাব তাৰপিছত অন্যান্য যদি বেয়া হৈ আছে সেইটো দেখাই দিব খালি আপোনালোকে কানেক্ট নকৰিব তিনিটা মেচিনটো কানেক্ট নকৰিব সেইটো কিন্তু বৰ্জিত 3. However, in such case, only one vote to each contesting candidate, including nota, should be polled in the mock poll. আৰু সেই তেনে পৰিস্থিতিত যদি তেনেকুৱা পৰিস্থিতি হয় তেতিয়া পুনৰ মক পলটো কৰিব লাগিবই কিন্তু সেই মক পল অকল প্ৰতিটো কেণ্ডিডেটৰ বাবে এটা ভোটহে দিব লাগিব ইনক্লুডিং নোটাৰ নামতো দিব লাগিব কণ্টিনিউ দ্য পোল উইথ দ্য নিউ EVM set আৰু তাৰপিছত আপুনি নতুন EVM setটো লগত কণ্টিনিউ কৰি থাকক আপোনাৰ পলিং প্ৰচেছটো আফটাৰ ক্লিয়াৰিং মক পোল খালি মক পোল ডেটাটো ক্লিয়াৰ কৰিবলৈ নাপাহৰিব আৰু প্ৰিণ্টেড পেপাৰ শ্লিপ যিটো তাত ওলাব 10টা প্লাছ 7টাটো মেচিন খোলাৰ লগে লগে পৰি যায় সেইটো ছাইড কৰি দিব
আৰু ভিভিপেট ড্ৰপ বক্সটো চিল কৰি দিব B. In case display panel of the CU displays link error, check that the cable connections are proper by visual inspection. Don't remove and reconnect the connectors. If link error still persists, replace the complete set of EVM and VVPAT. যদি আপোনাৰ CUত কন্ট্ৰল ইউনিটত যদি লিংক এৰৰ বুলি বাৰে বাৰে দেখুৱাই থাকে তেতিয়া আপুনি পুনৰ কেবল কানেকশ্যনবোৰ টাইট কৰি চাব পুনৰ বন্ধ কৰি পুনৰ খুলি চাব আৰু পুনৰ লগাই পুনৰ খুলি চাব তেনে কৰিব পাৰে কিন্তু ইয়াত কৈছে যে ডোন্ট ৰিমুভ এণ্ড ৰিকানেক্ট দ্য কানেক্টৰ কিন্তু ৰিমুভ কৰিব দিয়া নাই এবাৰে ভালকৈ লগাব দিছে জোৰকৈ বা ক'ৰবাত যদি ঢিলা হৈ আছে ঠিক কৰি দিব দিছে তাৰ পিছত যদি লিংক এৰৰ দেখুৱাই থাকে তেতিয়া গোটেই ছেটটোকেই গোটেই EVM আৰু ভিভিপেটকে বদলাবলৈ দিছে C কৈছে in case the display panel of the CU display change VVPAT battery switch off the CU and replace the power pack of VVPAT it should be ensured that in no case replacement of power pack is done without switching off the CU no need of mock pull in this case আৰু যদি CU change VVPAT battery এনেকুৱা যদি ওলাই মেছেজ তেতিয়াহ'লে CU টো সুইচ অফ কৰিব আৰু and replace the power pack of VVPAT আৰু VVPATৰ যিটো বেটাৰী হেতু চেঞ্জ কৰিব কেতিয়াবা CUৰ বেটাৰী চেঞ্জ কৰিব লগা হয় তেতিয়াও হেতু কৰিব আৰু যেতিয়াই আপোনালোকে VVPATৰ বেটাৰী বদলাব লগা হয় তেতিয়া কিন্তু কোনো ধৰণৰ মক পুল কৰা নহয় মনত থব অকল CU বা গোটেই CU BU আৰু গোটেই VVPAT চেঞ্জ কৰিলেহে মক পুল কৰা হয় হেতু এটাকে D. In case the display panel of the CU displays VVPAT error 2.1 to 2.14 and the presiding officer has not pressed the BU enable button, switch off the CU and replace the defective VVPAT unit with the new VVPAT unit. It shall be ensured that in no case replacement of VVPAT unit is done without switching off the control unit. No need of mock pull in this case. Or jodi CU displayed bole VVPAT error 2.1-2.14 jodi e bosto to dekhoi thake tetia presiding officer e jitu BU on kora mane and the presiding officer has not pressed the BU enable button to tetia BU enable button to sake amar presiding officer kiba kora nai on nai kora tetia teo punor switch off koribo pare CU to aru defective VVPAT to change koribo pare aru tetia kintu control unit switch off nokorilo hobo আৰু mock pull কৰিব লগা নহয় in case the printed paper slip has not been cut and is hanging from the paper roll to কেতিয়াবা এনেকুৱা হ'ব পাৰে ভিভিপেটৰ পৰা যিটো পেপাৰ স্লিপ ওলাই হেতু বলে কাট নাই খোৱা হেতু পৰি যোৱা নাই তেতিয়া আপুনি replace the VVPAT but no effort should be make it to fall into the drop box to কোনো কাৰণতে আপুনি জুকাৰি হিলাহিলি কৰি জোৰ দি যাতে ভিভিপেটত থকা slip মানে paper slip to নপৰে হেতু আপুনি ধ্যান দিব মানে জোৰ কৰি নকৰিব আৰু it should be allowed to remain hanging যদি লটকি আছে যদি উলমি আছে উলমি থাকিবই দিয়ক as it is not to be counted at the time of counting of the ballot slip or tetia ballot slip or যদি counting কৰিব লগা হয় তেতিয়া হেতু নকৰে আৰু মানে ballot slip to the details of such an occurrence should be clearly recorded in the presiding officer's diary in the following format aru he kotha to apone presiding officer diary bhorabo lagibo the date and time of occurrence hetu bhorabo the name of the voter and his serial number in part in the electoral roll who was allowed to cast his vote after replacement of VVPAT hetu bhorabo whether the voter cast his vote after replacement of VVPAT or went away without casting his vote hetu koribo the total number of votes cast before the occurrence hetu koribo aru eta kotha কৈ দিছো যদি আপোনালোকে নতুন মেচিন চেঞ্জ কৰে VVPAT হোক EVM or অন্যান্য যিবোৰ অংগ যেনে BUCU তেতিয়া সেক্টৰ অফিচাৰৰ সাইন থাকে মই অলৰেডি বহুত কেটা ভিডিঅত কৈছো আপোনাৰ সাইন থাকিব হেতু নতুনকে এটা ফৰ্মে পাব হেতু মক পল সাৰ্টিফিকেটটো থাকে আৰু অন্যান্য ফৰ্মতে পাই যাব
সেইটো কিন্তু ফিল আপ কৰিবলৈ নাপাহৰিব। এফ ইন কেছ এ ভোটাৰ এলেজেছ, আৰু ইয়াত কিবাৰ কথা কৈছে যে যদি 49 MA মানে টেষ্ট ভোট হয় তেতিয়া কি কৰিব। টেষ্ট ভোটৰ কথা মই বহুতবাৰ কৈছোঁ। যদি কোনোবাই টেষ্ট ভোটৰ কথা কয় মানে তেওঁ যাক ভোট দিছে তাক ভোটটো নাই পৰা, তেতিয়া তেওঁক মানে আপুনি ফাৰ্ষ্টত বুজাব যে আপুনি কোৱা কথাটো আপুনি একেবাৰে চিয়'ৰ নে, নহ'লে যদি আপুনি ভুল ওলায় আপোনাৰ কিন্তু জেল হ'ব আৰু আপোনাৰ জৰিমনাও হ'ব। তাৰ পিছতো যদি তেওঁ নেমানে, উপায় নাই, তেতিয়া আপুনি তেওঁক লৈ যাওক পুলিং অফিচাৰ, পুলিং এজেণ্ট সকলোৱে মিলি এবাৰ ভোট দিবলৈ দিয়ক। তাৰ পিছতো যদি ছেম মানে তেওঁ কোৱাটো যদি হয় তেতিয়াহ'লে লগালগ ভোটটো বন্ধ কৰক, আৰু যদি নহয় তেতিয়াহ'লে তেওঁক আঁতৰাই তেওঁক থানালৈ মানে পঠিয়াই আপুনি পুলিচৰ সহায়ত তাৰপিছত তেওঁক মানে লগালগ চালানটো কৰিব লাগিব আৰু পুনৰ ভোট গ্ৰহণটো চলি থাকিব। তাৰ কাৰণে বিভিন্ন নিয়ম আছে, ফৰ্ম ফিল আপ কৰিব লাগে, সেই ফৰ্ম ফিল আপটো কৰিব লাগিব। তাৰপিছতে আপুনি আৰকো সেইবোৰ কথা জনাব লাগিব যে, আৰু ৰিটাৰ্ণিং অফিচাৰক জনাব লাগিব যে এনেকুৱা কেছ হৈছিল, আৰু 17A সেইটো লিখিব লাগিব যে এনেকুৱা টেষ্ট ভোট কৰা হৈছিল বুলি। তেনেকুৱাকৈ আপোনালোকে লিখি দিব যাতে একো প্ৰব্লেম নহয়। এইকেইটা মূল কথা। যদি কেনেবাকৈ VVPAT ফেইলাৰ হয়, এৰ'ৰ হয়, তেতিয়া আপোনালোকে এই কামসমূহ কৰিব পাৰিব। ধন্যবাদ। এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰে তেতিয়াহ'লে ইলেকশ্যন ট্ৰেইনিং, ৰিফ্ৰেছমেণ্ট ইত্যাদি সকলো যোগ কৰি আপোনালোকে যিদিনাখন ইলেকশ্যন আচল একচুৱেল ভোটিঙৰ বাবে যাব পলিং ষ্টেচনত, তেতিয়া আপোনালোকক কিমান পইচা দিব ইলেকশ্যন কমিশ্যনৰ পৰা, মানে ডিষ্ট্ৰিক্ট ইলেকশ্যন কমিশ্যনৰ পৰা। আৰু এই পইচাটো আগত আপোনালোকৰ হাততে দিয়ে কাউণ্টাৰত, কিন্তু 2024 চনত দেখিছোঁ যে এই কামটো আমাৰ ছেক্টৰ অফিচাৰে কৰে, চিভিল ছেক্টৰে। তেওঁক আপোনাক পইচাটো দিব আৰু আপোনাৰ পৰা ছাইনটো কৰোৱাই ল'ব। এতিয়া আমি জানিবলৈ চেষ্টা কৰিম যে কিমান পইচা আপোনাক দিব। আপুনি প্ৰিচাইডিং হ'লে কিমান পাব, ফাৰ্ষ্ট পুলিং হ'লে কিমান পাব, ছেকেণ্ড পুলিং অফিচাৰ হ'লে কিমান পাব, থাৰ্ড পুলিং হ'লে কিমান পাব, কিছুমান ক্ষেত্ৰত ফ'ৰ্থ আৰু ফিফ্থ পুলিং হ'লে কিমান পাব। যদি আমি প্ৰিচাইডিং অফিচাৰৰ কথা কওঁ তেতিয়াহ'লে তেওঁ পাৰ ডে অনৰিয়াম পায় 350 টকা। যিহেতু দুদিন হৈছিল সেইবাবে দুদিন ট্ৰেইনিং হৈছিল, দুদিনৰ তেওঁ সেইটো পাব 350 × 2 700 টকা টোটেল পাব। তাৰপিছত তেওঁ DA পাব 350 পাৰ ডে'। নাম্বাৰ অফ ডে 2 হয়, গতিকে তেওঁ DA পাব 700 টকা। তাৰপিছত ট্ৰেইনিঙৰ 350 টকা, 3 দিন আছিল ট্ৰেইনিং, গতিকে 350 × 3 1050 টকা তেওঁ পাব। আৰু পাৰ ডে তেওঁ ৰিফ্ৰেছমেণ্টৰ 150 টকা পাব, দুদিন হোৱাৰ বাবে 300 টকা পাব। কণ্টিনজেঞ্চি ফাণ্ড বুলি তেওঁ এটা পইচা পাব 100 টকা, তেওঁ য'ত বাঁহ, তাৰপিছত প্লাষ্টিকৰ কিবাকিবি বস্তু বা অন্যান্য বস্তু যিবোৰ ভোটিং দিনা লাগিব, ৰছী, সেইবোৰ কিনিব পাৰে। আৰু ইয়াৰ ৰচিদো তেওঁ দিব লাগিব। যেতিয়া স্পেচিয়েল কাউণ্টাৰ জমা দি আহিব যাব, তাত এইটো খোজে যে আপুনি 100 টকাটো কি কৰিলে, আপুনি সেইটো বনাই দিব লাগিব যে 100 টকাৰ মই এইটো কিনিলোঁ, ষ্টাম্প মাৰি পিনি জমা দিব। তাৰপিছত টোটেল পাব প্ৰিচাইডিং অফিচাৰে 2850 টকা। 2850 টকা টোটেল প্ৰিচাইডিং অফিচাৰে লাভ কৰিব। বুজি পালে? তাৰ ভিতৰত 100 টকা হৈছে কণ্টিনজেঞ্চি ফাণ্ড। এতিয়া আহোঁ আমি ফাৰ্ষ্ট পুলিং অফিচাৰ যদি কথা কওঁ, তেওঁ পাৰ ডে অনৰিয়াম পাব পাৰ ডে তেওঁ 250 টকা, আৰু দুদিন হ'ব সেইবাবে তেওঁৰ হ'ব 500 টকা টোটেল হ'ব। তাৰপিছত তেওঁৰ DA পাৰ ডে 250 টকা, আৰু দুদিন হোৱাৰ বাবে তেওঁ হ'ব 500 টকা পাৰ ডে। তাৰপিছত তেওঁৰ ট্ৰেইনিং 250 টকা, 3বাৰ ট্ৰেইনিং হোৱাৰ বাবে 750 টকা, আৰু পাৰ ডে ৰিফ্ৰেছমেণ্ট 150 টকা, দুদিন হোৱাৰ বাবে 300 টকা। তাৰপিছত তেওঁ কণ্টিনজেঞ্চি ফাণ্ড নাপায়, 2050 টকা তেওঁ পইচা পাব। তাৰমানে
500 600 700 700 টকা বেছি পায় আৰু তেওঁ মানে কম পায় প্ৰিচাইডিঙে বেছি পায়। তাৰপিছত আহিল ফাৰ্ষ্ট পুলিং হৈ গ'ল। এতিয়া আমি আহোঁ ছেকেণ্ড পুলিঙে পাব অনৰিয়ামৰ নামত পাৰ ডে 250 টকা পাব, দুদিন হোৱাৰ বাবে 500 টকা। তাৰপিছতে আহিল তেওঁ নেক্সট ডে দিয়ে 250 টকা পাৰ ডে, দুদিন হোৱাৰ বাবে 500 টকা। তাৰপিছত আহিল ট্ৰেইনিঙো একেই 250 টকা। ৰ'ব দেই, ট্ৰেইনিং 250 টকা, দুদিন হোৱাৰ বাবে 500 টকা। তাৰপিছত ৰিফ্ৰেছমেণ্টো সেই একেই 150 টকা ইনটু 2 300 হ'ব, 1800 টকা ছেকেণ্ড পুলিং অফিচাৰজনে লাভ কৰিব, 1800। ঠিকে আছে। তাৰপিছত প্ৰিচাইডিং মানে ছেক্টৰ অফিচাৰে এই বস্তুটো আপোনালোকক জমা দি পইচাটো প্ৰিচাইডিঙক দিব, প্ৰিচাইডিঙে বিলাই দিব, নহ'লে তেওঁ নিজে বিলায় আৰু আপোনালোকে ছিগনেচাৰ মাৰিব লাগিব, নিজৰ নামটো লিখিব লাগে যে আপোনালোকে পইচাটো পালে। ছেকেণ্ড পুলিং হৈ গ'ল। তাৰপিছত আহিল থাৰ্ড পুলিং কিমান পাব? থাৰ্ড পুলিং অফিচাৰে পাব 250 টকা অনৰিয়াম পাৰ ডে, দুটা দিন 500 টকা। তাৰপিছত 250 টকা এইটো পাৰ ডে দিয়ে পাব পাৰ ডে 250 টকা ইনটু 2 500 টকা। তাৰপিছত বাকী তেওঁ পাৰ ডে ট্ৰেইনিঙৰ বাবে দুদিন ট্ৰেইনিং হোৱাৰ বাবে 250 টকা ইনটু 2 500 টকা। তাৰপিছত আহিল ৰিফ্ৰেছমেণ্ট চবৰে ছেম হয়, 150 টকা ইনটু 2 300, টোটেল পাব 1800 টকা। মানে ছেকেণ্ড পুলিং আৰু থাৰ্ড পুলিঙে পইচা ছেম পায় আৰু অকল ফাৰ্ষ্ট পুলিঙে 250 টকা বেছি পায় আৰু ছেকেণ্ড আৰু থাৰ্ডৰ কম্পেৰিজনত, আৰু প্ৰিচাইডিঙে তাতকৈ অলপ বেছি পায় আৰু সিমানে। গ্ৰেণ্ড টোটেল আপোনাৰ হাতত দিব ₹8,500 অনলি। 8,500 টকা আপোনাৰ প্ৰিচাইডিঙৰ হাতত জমা দি দিব। তাৰপিছত তেওঁ সেইটো বিলাই দিব লাগিব আৰু সকলোৰে চাইন লৈ ল'ব লাগিব আৰু সেই কাগজটো ছেক্টৰ অফিচাৰক ঘূৰাই দিব লাগিব। সিমানেই। এয়া হৈছে APR। বুজি পালে নহয়? APR। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰে আৰু তেতিয়া যদি কোনো এজন ভোটাৰে তেওঁৰ ভোটাৰ কাৰ্ডটো নানে, অকল ভোটাৰ শ্লিপ লৈ আনে বা অন্যান্য ডকুমেণ্ট লৈ আনে, তেতিয়াহ'লে আপুনি তেওঁক ভোট দিবলৈ দিবনে নাই। তেনে ক্ষেত্ৰত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কিছুমান লিষ্ট দিছে যে এইসমূহ ডকুমেণ্ট যদি কোনো এজন ভোটাৰে আনে তেতিয়াহ'লে তেওঁ ভোট দিব পাৰিব। তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। ফটো ভোটাৰ কাৰ্ডৰ বাহিৰে ভোটাৰসকলৰ পৰা স্বীকাৰ্য দস্তাবেজসমূহ ডকুমেণ্টছ আদাৰ দেন এপিক ইলেক্টৰ ফটো আইডেণ্টিটি কাৰ্ড টু বি একচেপ্টেড ফ্ৰম দ্য ইলেক্টৰ্ছ। কিছুমানে হয়তো এপিকটো আনিবলৈ পাহৰি যায়, পান কাৰ্ড লৈ আনে, অন্যান্য বহুত কাৰ্ড লৈ আনে। তাৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম। নম্বৰ 1টো হৈছে আধাৰ কাৰ্ড। যদি আপোনাৰ পুলিং ষ্টেচনত ভোটাৰজনে আধাৰ কাৰ্ড লৈ আনে তেতিয়াও আপুনি তেওঁক ভোট দিবলৈ দিব পাৰে, খালি তেওঁৰ চিৰিয়েল নম্বৰ, তেওঁৰ নাম সৈতে চব মিলিব লাগিব। ছেকেণ্ড, মনৰেগা জব কাৰ্ডটো যদি আনে আৰু তেওঁৰ নামটো যদি সেই ইলেক্টৰ লিষ্টত আছে তেতিয়া তেওঁ পাৰিব। 3 নম্বৰ, পাছবুকছ উইথ ফটোগ্ৰাফ ইছ্যুড বাই বেংক/পোষ্ট অফিচ। যদি বেংকে বা পোষ্ট অফিচে, বেংকে বা ডাকঘৰে পাছবুক ইছ্যু কৰে, তাত যদি ফটোগ্ৰাফ থাকে তেতিয়া সেয়াও ভেলিড হ'ব। সেইটো দেখায়ো তেওঁলোকে ভোট দিব পাৰিব। খালি এটা কথা মনত থ'ব, কোন ভোটাৰে কি কাৰ্ড লৈ ভোট দিলে তাৰ সকলো ৰেকৰ্ড আৰু তথ্য আপোনাক বিচাৰিব PS05 ভোটাৰ টাৰ্ণআউট ৰিপৰ্টৰ এক্সট্ৰা এটা নতুন ফৰ্মত। তাৰ বিষয়ে মই এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম অতি সোনকালে। গতিকে PS05 আগত এটাই আছিল, বহুত শ্বৰ্ট এটা ফৰ্ম আছিল। এতিয়া কিন্তু নতুন এটা দীঘলকৈ চুটিকৈ
এটা ফৰ্ম সংযোজন কৰা হৈছে য'ত কোনে আধাৰ কাৰ্ড দি ভোট কৰিলে, কিমানজনে কৰিলে, মনৰেগা জব কাৰ্ড কৰি কিমান কৰিলে, সকলো তথ্য আপোনালোকে তাত সন্নিৱিষ্ট কৰিব লাগিব। 4 নম্বৰ হ'ল হেল্থ ইঞ্চুৰেঞ্চ স্মাৰ্ট কাৰ্ড ইছ্যুড আণ্ডাৰ দ্য স্কিম অফ মিনিষ্ট্ৰী অফ লেবাৰ, শ্ৰম মন্ত্ৰালয়ৰ আঁচনিৰ অন্তৰ্গত জাৰি কৰা স্বাস্থ্য বীমাৰ স্মাৰ্ট কাৰ্ড। যদি কোনোবাই হেল্থ ইঞ্চুৰেঞ্চ স্মাৰ্ট কাৰ্ড যদি আনে, যিটো মিনিষ্ট্ৰী অফ লেবাৰ দ্বাৰা ইছ্যু কৰা, তাত তেওঁৰ নাম আছে, সকলো তথ্য আছে, 17A তেতিয়া আপুনি ভৰাই তেওঁক ভোট দিবলৈ দিব পাৰে। 5 নম্বৰ হৈছে ড্ৰাইভিং লাইচেঞ্চ, সকলোৰ হাতত থাকেই মোৰ অৰ লেছ। ড্ৰাইভিং লাইচেঞ্চ যদি থাকে তেতিয়াও পাৰিব। 6 পান কাৰ্ড যদি থাকে, পান কাৰ্ড যদি আপোনাক দেখুৱায় তেতিয়াও পাৰিব। 7 স্মাৰ্ট কাৰ্ড ইছ্যুড বাই RGI আণ্ডাৰ NPR। স্মাৰ্ট কাৰ্ড যদি RGI দ্বাৰা বা NPR দ্বাৰা সেইটো ইছ্যু কৰা হৈছে, তেতিয়াও সেই কাৰ্ডটো যদি আপোনাক দেখুৱায়, তেওঁৰ নামটো বিচাৰি যদি চব অ'কে পাইছে, তেতিয়া আপুনি ভোট দিব পাৰে। 8 হৈছে ইণ্ডিয়ান পাছপৰ্ট। ইণ্ডিয়ান পাছপৰ্টটো গম পায়, মষ্ট অথেণ্টিক ডকুমেণ্ট বুলি কোৱাহে হয়, কাৰণ বহুত ফেকো বনাই লয়। ইণ্ডিয়ান পাছপৰ্ট যদি কোনোবাই দেখুৱায় তেতিয়াও আপুনি মানে সেইটো কৰিব পাৰিব। 9 ফটোযুক্ত পেঞ্চন দস্তাবেজ, পেঞ্চন ডকুমেণ্ট উইথ ফটোগ্ৰাফ। পেঞ্চন ডকুমেণ্ট যদি কোনোবাই আনিছে, লগত ফটোগ্ৰাফ আছে, নাম আছে, সকলো তথ্য আছে, তেতিয়াও দিব পাৰিব। 10 কেন্দ্ৰীয় ৰাজ্য চৰকাৰ, ৰাজহুৱা ক্ষেত্ৰৰ প্ৰতিষ্ঠান, পাব্লিক লিমিটেড কোম্পানীৰ দ্বাৰা জাৰি কৰা ফটোযুক্ত চাকৰি পৰিচয় পত্ৰ, ছাৰ্ভিচ আইডেণ্টিটি কাৰ্ডছ উইথ ফটোগ্ৰাফ ইছ্যুড টু এমপ্লয়িজ বাই চেণ্ট্ৰেল/ষ্টেট গভৰ্ণমেণ্ট, PSUs পাব্লিক ছেক্টৰ ইউনিটছ চাগে, পাব্লিক লিমিটেড কোম্পানীজ। গতিকে যদি কোনো ব্যক্তিয়ে কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, ৰাজহুৱা ক্ষেত্ৰৰ প্ৰতিষ্ঠান, পাব্লিক লিমিটেড কোম্পানীৰ আণ্ডাৰত যদি চাকৰি কৰি আছে, তেতিয়া যদি তেওঁ বাকী বস্তুবোৰ আনিবলৈ পাহৰি গ'ল খৰধৰত, তেতিয়া তেওঁ সেই আই কাৰ্ডটো লৈ আনিছে ফটোযুক্ত, সকলো নাম চাম ডিটেইলছ মিলিছে, তেতিয়া আপুনি তেওঁক ভোট দিবলৈ দিব পাৰে, আপুনি নোৱাৰে বুলি ক'ব নোৱাৰে। 11 আৰু লাষ্ট কপি হৈছে অফিচিয়েল আইডেণ্টিটি কাৰ্ডছ ইছ্যুড টু MPs, MLS, MLCs। MP, MLA, MLC সকলোৱে সংশ্লিষ্ট বিষয়ববীয়াৰ দ্বাৰা জাৰি কৰা পৰিচয় পত্ৰ যদি কোনোবাই লৈ আনে, তেতিয়া আপুনি তেওঁক ভোট দিব পাৰে। আৰু ইয়াৰ বাহিৰে কিন্তু আপুনি দিব নোৱাৰে। ইয়াৰ বাহিৰে যদি বোলে কোনোবাই ডকুমেণ্ট লৈ আনিলে, তো একৰ্ডিং টু দ্য অফিচিয়েল ৰুল আপুনি তেওঁক ভোট দিবলৈ ক'ব নোৱাৰে। ঠিক আছে, সেইটো মানে কেতিয়াও সেইটো গ্ৰহণযোগ্য নহ'ব। বুজি পালে? গতিকে এই সম্পূৰ্ণ যদি বস্তু লৈ আনে, তেতিয়া চিন্তা নাই। আৰু যদি তেওঁ কিবা কাৰণত নানে, তেতিয়া আপুনি ক'ব যে গৈ পিনি লৈ আনক এইকেইটা চবৰ ভিতৰত, নহ'লে পুলিং এজেণ্টৰ লগত কথা পাতি তেওঁক মানে ভালকৈ কথাটো বুজাই, তেওঁ যদি চিনি পাওঁ বুলি কয়, তথ্য যদি যোগান ধৰিব পাৰে, তেতিয়া তেওঁক ভোট দিলেই হ'ল, আৰু সিমানেই কথা। আৰু এয়া অকল জেনেৰেল ইলেকশ্যন টু লোকসভা 2024 বাবেহে বৰ্তমান। যদি এই ভিডিঅ'টো 2026 চাইছে, তাৰ পিছত চাইছে আৰু তাৰ পিছত চাইছে, তেতিয়া হয়তো নতুন সংযোজন তেওঁলোকে কৰিব পাৰে, আৰু সেইমতে ECI গাইডলাইন মতে তেতিয়া আপোনালোকে নিজকে শুধৰণি কৰি ল'ব। ধন্যবাদ। ভিডিঅ'টোত মই আপোনালোকক মক পলৰ পিছত আৰু একচুৱেল পলৰ পিছত কেনেকৈ EVM বা VVPAT চিল কৰা হয় তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। যিহেতু মই প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ পৰাই সকলো তথ্য আপোনালোকক দি আছোঁ, সেইবাবে মোৰ তাত কোনো ধৰণৰ ভিডিঅ' উপলব্ধ নাই। যদিও মই ইলেকশ্যন ডিউটিত পৰিছিলোঁ, মই সেই প্ৰচেছটোতো কেতিয়াও ভিডিঅ' কৰিব নোৱাৰোঁ। আৰু যিহেতু মই পাৰ্চনেল চেলৰ লগতো জড়িত নহয়, নহ'লেতো মই ধুনীয়াকৈ ভিডিঅ' কৰিব পাৰিলোঁ হয়। সেইকাৰণে মই মুখেৰেহে ক'ম, আৰু যদি আপোনালোকে মই কোৱা কথাবোৰ যদি নোট ডাউন কৰে বা ভালকৈ মনত ৰাখে, তো এই কথাবোৰে আপোনাক সহায় কৰিব। যদিও মানে ইয়াত ডেমনষ্ট্ৰেশ্যন মই নিদিওঁ, কিন্তু আপোনালোকে ফটো ইয়াত কিছুমান দেখা পাব এজ পাৰ দ্য প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক। তো তাৰ পৰা আপোনালোকে বহুতখিনি সহায় পাব। মক পলৰ পিছত লগালগ আপোনালোকে চিলিং কৰিব লাগে, আৰু যেতিয়া একচুৱেল পল হৈ যাব তাৰ পিছতো কৰিব লাগে। কিন্তু তাৰ আগত এটা বিশেষ কাৰ্য আপোনালোকে কৰিব লাগে, সেয়া হৈছে পাৰিলে আগদিনাখনেই কৰিবই লাগে। সেয়া হৈছে আপোনালোকৰ হাতত থাকিব
স্পেচিয়েল টেগ হা এড্ৰেছ টেগ বুলি থাকিব নাম্বাৰ 1 তাৰপিছত নাম্বাৰ 2 মানে মোৰ মতেহে নাম্বাৰ 1 নাম্বাৰ 2 দেই এনেটো চব ইকুৱেল হয় স্পেচিয়েল এড্ৰেছ টেগ তাৰপিছতে গ্ৰীণ পেপাৰ চিলকে গ্ৰীণ পেপাৰ চিল বুলি কয় আগত ষ্ট্ৰিপ চিল বুলি কোৱা হৈছিল য'ত ABCD থাকে এতিয়া A আৰু B হে থাকে বহুত চিম্পল হৈ গ'ল সেইটো মই দেখুৱাম ইয়াত ফটোৰ সহায়ত তাৰপিছত আহিল পিংক পেপাৰ চিল অলপমান পিংক কালাৰৰ পিংক পেপাৰ চিলটো মকপল কৰা হোৱা পিছত মকপল শ্লিপটো সেই কলা খামত ভৰোৱা পিছত বাকচত ভৰোৱাৰ পিছত সেই বাকচটো চিল কৰে গতিকে সেই তাত মোক পিংক পেপাৰ চিলটো ব্যৱহাৰ কৰা হয় গতিকে ইয়াৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম আৰু কেনেকৈ এইবোৰ সহায় লৈ আমি মানে আমাৰ মেচিনবোৰক ধুনীয়াকৈ চিলিং কৰিব পাৰোঁ আৰু তাৰ আগত আৰু এটা কথা কওঁ এড্ৰেছ টেগত আপোনাৰ ডিষ্টিংগুইছিং মাৰ্কটো মাৰিবলৈ নেপাহৰিব তাৰপিছত স্পেচিয়েল এড্ৰেছ টেগ তাত আপোনাৰ চাইন থাকে আৰু তাত পুলিং এজেণ্টৰ চাইন থাকে সেইটো নেপাহৰিব আৰু তাত থকা যিটো নাম্বাৰ সেইটো ফটো মাৰি থ'ব নহ'লে সেইটো টুকি ল'ব স্পেচিয়েল এড্ৰেছ টেগৰো মানে নাম্বাৰ থাকে সেইটো টুকি ল'ব CU BU ভিভিপেটৰো ইউনিক ID থাকে তাৰ চিৰিয়েল নম্বৰ থাকে সেইটো টুকি ল'ব কাৰণ সেইবোৰ আপোনালোকে তাত লিখিব লাগিব এড্ৰেছ টেগত স্পেচিয়েল এড্ৰেছ টেগত নেলাগে চাগে কিন্তু এড্ৰেছ টেগত সেইটো লিখিব লাগে আৰু এড্ৰেছ টেগ বহুত বাৰ ব্যৱহাৰ কৰা হয় ভিভিপেটত বহুত বাৰ ইউজ কৰিব লাগে সেইকাৰণে ধুনীয়াকৈ ৰছী লগতে ধুনীয়াকৈ বনাই থ'ব আৰু CUত ব্যৱহাৰ কৰা হয় BUত ব্যৱহাৰ কৰা হয় গতিকে সেইটো নিজে ভালকৈ চাই ল'ব এতিয়া নতুনকৈ যিটো গ্ৰীণ পেপাৰ চিল আহিছে তাৰ যিটো তাৰ ৰূপটো হৈছে এয়া green pepper seal. The modified green pepper seal is now provided with self-adhesive stickers at both ends on white side and marked as A and B. Since the modified green pepper seal will have self-adhesion capability, outer paper strip seal will not be required for sealing the control unit. আৰু এনেকুৱা ধৰণে আপোনালোকে পাব যিটো গ্ৰীণ পেপাৰ চিল বুলি কোৱা হৈছে আৰু এয়া হৈছে মডিফাইড আগৰটো ABCD থাকে আজিকালি অকল A আৰু B হে Aটো ওপৰত থাকিব Bটো তলত থাকিব গতিকে ইয়াতো আপোনাৰ সিগনেচাৰ আপোনাৰ সেই ডিষ্টিংগুইছিং মাৰ্ক লগত পুলিং এজেণ্টৰ সিগনেচাৰ ইয়াত লৈ ল'ব তাৰপিছত আপোনালোকে ইয়াত কিছুমান চিষ্টেম দিয়া আছে চাই লওক কেনেকৈ কৰে যেতিয়া এয়া খালি মক পল শেষ হোৱাৰ পিছতহে কৰিব তাৰ আগত কৰি নিদিব আকৌ গম পায় তথাপি মই হুৱৰাই দিছোঁ এনেকৈ মেচিনটো খুলি পিনি ইয়াত এইটো ভৰাই দিব ঠিক আছে ইয়াত ভৰাৰ পিছত ছেকেণ্ড ফটোটোত চাওক এনেকৈ ওলাব আৰু থাৰ্ডত চাওক এনেকৈ A আৰু তলত B ওলাব Aটো আগত মানে ইয়াতে খুৱাই দিব এৰ যেটো হেতু তাৰ বাকলিটো এৰাই এড মানে ডাইৰেক্ট মাৰি দিব বেলেগকৈ কোনো মানে টেপ বা মানে গাম ব্যৱহাৰ কৰিব নালাগে আৰু এৰ ওপৰত বিটো খুৱাই দিব হিমানটো কৰিলে হ'ল আৰু বিশেষ একো কৰাৰ প্ৰয়োজন নাই তাৰ পিছত স্পেচিয়েল এড্ৰেছ টেগটো ক'ত খাই গম পায় ইয়াত খাই মানে এইটো ক্লোজ বাটনটোত খাই এইটো ফটোটো বৰ ভালকৈ নাই আহা গতিকে তাত সেইটো খুৱাব তাতো আপোনালোকে লা মাৰি দিব লাগিব ৰছী থাকিব গতিকে স্পেচিয়েল এড্ৰেছ টেগটো এনেকুৱা থাকে ইয়াত আপোনালোকে দেখিছে ইয়াত CU ID নম্বৰ থাকে আৰু ইয়াৰে নিজৰে চিৰিয়েল এটা নম্বৰ থাকে সেই চিৰিয়েল নম্বৰটো টুকি ল'ব ইয়াত আপোনাৰ সিগনেচাৰ প্লাছ ইয়াত আপোনাৰ পুলিং এজেণ্টৰ সিগনেচাৰ লাগে আৰু পিছ ফালটো হৈছে এয়া এইটো ফ্ৰণ্ট সাইড এইটো বেক সাইডটো ভালকৈ আপোনালোকে চাব পাৰে তাৰপিছত সেইটো ভালকৈ খুৱাই দিব কেনেকৈ কৰিব লাগে গম পায় আৰু তাৰপিছতে মই যে কৈছিলোঁ বিটো তলত হ'ব এনেকৈ আৰু সেই নাম্বাৰটো কিন্তু ইয়াত মানে এটা নাম্বাৰ থাকে ইয়াত ভালকৈ নাই ওলোৱা সেই নাম্বাৰটো যাতে ওপৰত মানে দেখা পাই থাকে সেইটো কিন্তু চাব তাৰপিছত যিটো ড্ৰপ বক্স থাকে ভিভিপেটৰ ড্ৰপ বক্স এড্ৰেছ টেগ হৈছে এয়া এনেকুৱা এড্ৰেছ টেগ থাকে গতিকে এনেকুৱা অলৰেডি ৰিটাৰ্ণিং অফিচাৰৰ পৰা ওলমাই দিয়ে কিন্তু ভিভিপেট যিটো ড্ৰপ বক্স থাকে য'ত মানে ভিভিপেটৰ পেপাৰ শ্লিপবোৰ পৰিব সেই পেপাৰ শ্লিপটো মক পলৰ পিছত তাৰ মানে দুইটা চাইডে লেফ্ট চাইডে ৰাইট চাইডে কোণাত মানে সেইটো কিবা কৰি দিব এনেকৈ ওলমাই দিব এনেকুৱাকৈ
এড্ৰেছ টেগটো ওলমাই দিব তাত আপোনাৰ ভিভিপেটৰ যিটো নাম্বাৰ থাকিব সেইটো মেনশ্যন কৰিব ইয়াত আপোনাৰ ভোটিং পলিং ষ্টেচন নাম্বাৰ থাকে নেম থাকে আৰু LAC নেম থাকে পাৰ্লিয়ামেণ্টাৰী কনষ্টিটিউশ্যন নেম থাকে ডেট অফ পলিং থাকে আৰু বহুত তথ্য থাকে সেইবোৰ ভৰাই দিব তাৰপিছত আৰু ধুনীয়াকৈ এইটো ওলমাই দিব তাৰপিছত লা মাৰি ঠিক কৰি দিব লাটো মাৰিবই লাগে ক'ত মাৰিব লাগে গম পায়ে লাটো একেবাৰে জইণ্টত মাৰিব ইয়াত দেখা যায় ক'লা ক'লাটো লা হয় গতিকে এনেকুৱাকৈ সেইটো য'ত য'ত মাৰিব লাগে সেইটো মাৰি দিব সেইটো ওলমাই দিব ঠিক আছে আৰু এই কামটো যদি কৰি লয় ইয়াৰ পিছত আপোনাৰ কৰিব লগা নাথাকে আৰু এইটো মানে তাৰপিছত একচুৱেল পল আৰম্ভ কৰি দিব পাৰে আৰু যেতিয়া বোলে একচুৱেল পলটো শেষ হৈ গ'ল 5টা বাজি পাৰ হৈ গ'ল বা আৰু অলপ দেৰি হ'ব পাৰে তাৰপিছত আৰু পাৰ্মানেণ্টলি যেতিয়া ক্ল'জ হ'ব তাৰপিছত ইয়াক যেতিয়া আমি নিজৰ ইয়াৰ খামত ভৰাম নিজৰ ইয়াৰ বাকচত ভৰাম তাতো মানে ধুনীয়াকৈ এনেকুৱাকৈ ওলমাই দিব এনেকুৱাকৈ ওলমাবলৈ তাত জেগা পাব এনেকুৱাকৈ ওলমাই দিব আৰু এইবোৰ আগদিনা ৰাতিখনে লিখি থ'ব চব বস্তু লিখি থ'ব এড্ৰেছ টেগ মানে বহুত কেইটা লাগে মই 20টামান দিবই চাগে আপোনালোকে 10টা লিখি থ'ব স্পেচিয়েল এড্ৰেছ টেগ এটাই ব্যৱহাৰ কৰা হয় 2টা দিয়ে গতিকে এটা লিখি থ'ব ফটো মাৰি থ'ব তাৰপিছত আপোনাৰ গ্ৰীণ পেপাৰ চিল থাকে গ্ৰীণ পেপাৰ চিলো 2টা বা 3টা দিয়ে সেইটো এটা ফটো মাৰি থ'ব এটা ইউজ কৰা হয় আৰু সেইটো য'ত ইউজ কৰা হয় তাৰ বিষয়ে এটা ফৰ্ম পায় পেপাৰ চিল একাউণ্ট তাতে ভৰাব লাগে সেইটো ভৰাব তাৰপিছতে পিংক পেপাৰ চিলৰ বিষয়েও সেইটো ফটো মাৰি থ'ব তাৰ নাম্বাৰটো লিখিব লাগে তাতো চাইন টাইন থাকে এইকেইটা মূল কথা এনেকৈ চিলিং কৰা হয় গতিকে চিলিংটো ইমান টান নহয় আপোনালোকে এবাৰ খালি ভিডিঅ'টো চাই ল'ব বহুত ভিডিঅ' উপলব্ধ আছে খালি লেটেষ্টটোৱে চাব মই ইয়াত জাষ্ট আপোনালোকক ছবিৰ আকাৰে বুজাবলৈ চেষ্টা কৰিলোঁ ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপুনি প্ৰিচাইডিং অফিচাৰ হিচাপে ডিউটি লাভ কৰিছে বা অন্যান্য পলিং অফিচাৰ হিচাপে ডিউটি লাভ নকৰক কিয় আপোনালোকে কিন্তু কিছুমান কথা জনাটো দৰকাৰ যে আপোনাৰ পলিং ষ্টেচনত আপোনালোকৰ পলিং ষ্টেচনত কোন ব্যক্তি আহিব পাৰে কাৰণ ভোটাৰ হ'ল বুলিয়ে সকলো ব্যক্তি আহিব নোৱাৰিব বা ভোট দিয়া পিছতো বহুতো ব্যক্তিয়ে তাত মানে ইফাল কৰি থাকিব নোৱাৰে তাৰ বিভিন্ন নিয়ম আছে তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম Persons entitled to enter the polling stations in addition to the electors assigned to your polling station only the following persons can be admitted into the polling station elector আৰু ভোটাৰ বাহিৰে অন্যান্য ব্যক্তি কিন্তু আহিব নোৱাৰে বোলে বেলেগ এটা সমষ্টিৰ বেলেগ এটা ভোট কেন্দ্ৰৰ ইলেক্টৰ তেনে ব্যক্তি আহিব নোৱাৰে কোনে পাৰে প্ৰথমে তাৰ বিষয়ে জানিম পলিং অফিচাৰ সকলে পাৰিব ফাৰ্ষ্ট পলিং ছেকেণ্ড পলিং থাৰ্ড পলিং ফ'ৰ্থ পলিং ফিফ্থ পলিংটো তেওঁলোকতো পাৰিবই তাৰ বাহিৰে ইচ কেণ্ডিডেট প্ৰত্যেক কেণ্ডিডেটে পাৰিব যি ইলেকশ্যন খেলিছে হিজ ইলেকশ্যন এজেণ্ট আৰু তেওঁৰ ইলেকশ্যন এজেণ্টে পাৰিব আৰু তেওঁ হ'ব পাৰে তাইৰো হ'ব পাৰে এণ্ড ওৱান ডে ডিউলি এপইণ্টেড পলিং এজেণ্ট অফ ইচ কেণ্ডিডেট এট এ টাইম আৰু প্ৰত্যেক এজেণ্ট কেণ্ডিডেটৰ এজন পলিং এজন এবাৰতে পাৰিব এবাৰত এটা পাৰ্টিৰ 2টা পলিং এজেণ্ট কেতিয়াও সোমাব নোৱাৰে ভোটিং কম্পাৰ্টমেণ্টত তাৰপিছত মিডিয়া পাৰ্চনছ অথৰাইজ বাই দ্য কমিশ্যন তাৰপিছত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেওঁলোকৰ বিভিন্ন চেইন অফ কমাণ্ড আছে সেই চেইন অফ কমাণ্ডৰ মতে যিসকল মিডিয়া পাৰ্চনক বা সাংবাদিকক তেওঁলোকে অথৰাইজ কৰিছে যে আপোনালোকে যাব পাৰে তাত তেওঁক দিব পাৰে কিন্তু তেওঁ পাৰিলেও ভোট দি থকা মানুহক তেওঁ ফটো তুলিব নোৱাৰে ভিডিঅ' কৰিব নোৱাৰে একদম তাত গৈ তেওঁ কোনটোত ভোট দিছে ক'ত টিপিছে সেইটো নোৱাৰে সেইটো চিক্ৰেচি অফ ভোটিংটো ভাইলেট হ'ব তাৰপিছত পাব্লিক ছাৰ্ভেণ্টছ অন ডিউটি ইন কানেকশ্যন উইথ ইলেকশ্যন অবজাৰ্ভাৰ্ছ এপইণ্টেড বাই দ্য কমিশ্যন যি পাব্লিক ছাৰ্ভেণ্ট ইলেকশ্যন ডিউটিৰ লগত জড়িত তেনে ব্যক্তি পাৰিব অবজাৰ্ভাৰসকলে পাৰিব যিয়ে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এপইণ্ট কৰিছে মাইক্ৰ' অবজাৰ্ভাৰে পাৰিব ভিডিঅ'গ্ৰাফাৰসকলে পাৰিব যদি খালি তেওঁলোক অথৰাইজ হ'ব লাগিব ফটোগ্ৰাফাৰসকল ষ্টাফ ফৰ ৱেবকাষ্টিং যিয়ে ৱেবকাষ্টিং কৰে তেওঁলোকে পাৰিব ইন দ্য কেছ অফ ক্ৰিটিকেল/চেনচিটিভ পলিং ষ্টেচন যদি মানে পলিং ষ্টেচনটো চেনচিটিভ হয় অলপমান খেলি মেলি হোৱাৰ চান্স থাকে তেতিয়া প্ৰায়ে ৱেবকাষ্টিং দি দিয়ে য'ত মানে CCTV লগোৱা থাকে
তাৰপিছত আহিলে চাইল্ড ইন আৰ্মছ একম্পেনিং এন ইলেক্টৰ, যদি কোনো এজন ভোটাৰ আহে আৰু তেওঁৰ সন্তান আছে লগত, ল'ৰা ছোৱালী আছে, খুব বেছি ডাঙৰ ল'ৰা ছোৱালী নহয়, তেতিয়া তেওঁলোক পাৰিব আৰু মাক পুতেক বাপেক জীয়েক বাপেক পুতেক তেনেধৰণৰ। A person accompanying a blind or infirm voter who cannot move without help and তাৰপিছত এনে অন্ধ ব্যক্তি বা দুৰ্বল ব্যক্তি যি আনৰ সহায় নহ'লে একোৱে কৰিব নোৱাৰে, তেনে ব্যক্তিয়ে পাৰিব আহিবলৈ। Such others persons as you may from time to time admit for the purpose of identifying voters or otherwise assisting you in taking the poll। আৰু অন্যান্য ব্যক্তিও হ'ব পাৰে যি ব্যক্তি আপোনাৰ মতে আপুনি ভাবিছে যে এওঁক দৰকাৰ হ'ব, কাৰণ এওঁ ভোটাৰক সহায় মানে আইডেণ্টিফাই কৰাত সহায় কৰিব বা কৰিছে, তো তেনে ব্যক্তি পাৰিব। তাৰপিছত the returning officers have been asked to issue identity cards to the contesting candidates bearing their photographs. In case a necessity arises, you may ask for its production when they visit the polling station. Similarly, the election agents of the candidates can be asked to produce the duplicate copy of their appointment letter, which is attested by the returning officer and also bears the photograph of the election agent. তো কেতিয়াবা এনেকুৱা হ'ব পাৰে যে কণ্টেষ্টিং যি ইলেকশ্যন খেলিছে তেওঁ নিজে আহিছে আপোনাৰ পলিং ষ্টেচনত, তেতিয়া তেওঁক ইলেকশ্যন যিটো কমিশ্যনৰ আণ্ডাৰত থকা ৰিটাৰ্ণিং অফিচাৰে তেওঁক এটা ফটোগ্ৰাফ লগা এটা আই কাৰ্ড দিয়ে। সেই আই কাৰ্ডটো আপুনি যদি আৰু প্ৰয়োজন হয় তেওঁৰ পৰা সেই আই কাৰ্ডটো বিচাৰিব পাৰে। আৰু ইলেকশ্যন এজেণ্টসকল যদি আহে তেওঁলোকৰ পৰাও এপইণ্টমেণ্ট লেটাৰ আপুনি ল'ব পাৰে, যিটো ৰিটাৰ্ণিং অফিচাৰে এটেচ কৰি দিয়া থাকে, ফটোগ্ৰাফ থাকে, নাম থাকে ইত্যাদি। তাৰপিছত কৈছে you should note that the term public servant on duty in connection with election does not normally include police officer. Public service on duty in connection with election বুলি ক'লে পুলিচসকলক নুবুজায়, মানে পুলিচ অফিচাৰক নুবুজায়। পাব্লিক ছাৰ্ভেণ্ট বুলি ক'লেই, চৰকাৰী চাকৰিয়াল বুলি ক'লেই পুলিচসকলক নুবুজাই কৈছে। Such officers whether in uniform or in plain clothes should not as a general rule be allowed to enter inside the polling booth। আৰু সেইবাবে যদি সেই পুলিচ অফিচাৰে উইথাউট ইউনিফৰ্ম চিভিল ড্ৰেছত আহিছে তেতিয়াও কিন্তু আপুনি তেওঁক সোমাব দিব নোৱাৰে। You may however call them in occasionally for the maintenance of law and order or some similar purpose whenever the necessity arises। কিন্তু যদি পৰিস্থিতি অলপ ভয়াৱহ হয় তেতিয়া ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰিবৰ বাবে আপুনি তেওঁক মাতিব পাৰে। Their presence in the polling booth without any compelling reason has on occasions given rise to complaints by some candidates or parties who have alleged that their agents had been overawed by unnecessary show of force। তো কেতিয়াবা এনেকুৱা হয় বুলি ইয়াত কৈছে যে অত্যাধিক যদি পুলিচ থাকে এটা পুলিং ষ্টেচনত তেতিয়া পুলিং এজেণ্টসকল অলপ ইণ্টিমিডেটেড হৈ যায়, তেওঁলোকে ভয় খায়, সেইটো যাতে নহয় আৰু তেওঁলোকে কমপ্লেইন কৰিব পাৰে। Similarly, security personnel, if any, accompanying an elector or candidate or his election agent or polling agent should also not be allowed to enter the polling station except the security personnel for the Z+ protected, that too only a single plain clothed security personnel with concealed arms। তাৰপিছত যদি এজন ইলেক্টৰ আহিল কিন্তু সেই ইলেক্টৰ বোলে Z+ চিকিউৰিটি থকা বহুত মানে হাই ফাই মানুহ, তেতিয়া আপোনালোকে সোমাব দিব পাৰে, কিন্তু এজন গাৰ্ডে পাৰিব। Z+ চিকিউৰিটিটো বহুত গাৰ্ড থাকে, এজনে পাৰিব আৰু তেওঁ মানে ছিংগল প্লেইন ক্লথ পিন্ধিব লাগিব আৰু তেওঁ মানে চিকিউৰিটি যিটো পাৰ্চনেল যিটো আৰ্ম থাকে, বন্দুক থাকে, সেইটো তেওঁ মানে লুকুৱাই ল'ব লাগিব, সিমানেই আৰু নোৱাৰে আৰু। You should also note that the expression public servant on duty in connection with election does not also include the ministers, state ministers and deputy ministers of the union and the states। তাৰ আৰু এটা কথা কৈছে, পাব্লিক ছাৰ্ভেণ্ট অন ডিউটি বুলি ক'লে মিনিষ্টাৰ, ষ্টেট মিনিষ্টাৰ মানে ৰাজ্যিক মন্ত্ৰী বা ডেপুটি মিনিষ্টাৰ, তেওঁলোককো কিন্তু নুবুজায়।
মিনিষ্টাৰ হ'ল বুলি আপুনি তেওঁলোকক কিন্তু সোমাব দিব নোৱাৰে আপোনাৰ ভোটিং কেন্দ্ৰত and the states the ministers state ministers and deputy ministers of the union and the states who have been given security cover at the state expense are not allowed to function as polling agents as per commission's direction আৰু যদি কোনো polling agent চৰকাৰী পইচাৰে খাই আছে চৰকাৰৰ মতে চলে তেনে ব্যক্তিয়ে কেতিয়াও পুলিং এজেণ্ট হ'ব নোৱাৰে As per standing instructions, the security personnel accompanying ministers or political functionaries who enter the polling station in their capacity as candidates for elections or as electors shall not be allowed entry inside the polling station. They can wait to stand at the door of the polling station but shall not in any circumstances do not act amounting to interference vice in the conduct of poll. যদি security personnel আহে মিনিষ্টাৰ লগত পলিটিকেল ফাংচনাৰীবোৰৰ লগত আৰু তেওঁ যদি এজ এ কেণ্ডিডেট সোমায় তেওঁলোকক পলিং ষ্টেচনত কিন্তু সোমাব নোৱাৰে আপুনি মানে তেওঁলোকক সোমাবলৈ ৰিফিউজ কৰিব পাৰে যে আপুনি সোমাব নোৱাৰে আপুনি বাহিৰত থাকক পলিং ষ্টেচনৰ মানে বাহিৰতে আপুনি পাৰিব Entry of persons should be strictly regulated as detailed above, otherwise smooth and orderly conduct of poll may be vitiated. You should allow only 3 or 4 electors to enter the polling station at a time. আৰু আপুনি যাক তাক সোমাব দিলে নহ'ব কাৰণ ইয়াত কৈছে যে you should allow only 3 or 4 elector এবাৰত অকল 3 বা 4জন ব্যক্তিকে polling ষ্টেচনৰ ভিতৰত সোমাব দিছে if you have a reasonable doubt about the presence of any person about his/her credentials you have a reasonable suspicion in the polling booth you can have him searched if necessary even though the person concerned may be in possession of a valid authority letter to enter the polling booth আৰু কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আপোনাৰ polling booth হলে যিজন মানুহ আহিছে হয়তো তেওঁ অফিচিয়ালে হ'ব পাৰে গতিকে তেওঁকো আপোনালোকে কিন্তু সাৰ্চ কৰিব পাৰে যদি মানে আপোনাৰ কিবা ডাউট হৈছে তেতিয়া আপুনি সাৰ্চ কৰিব পাৰে যে আপোনাৰ হাতত কি আছে আপোনাৰ পকেটত কি আছে তেনেকৈ In the performance of your duties you are only bound by the instruction of the election আৰু আপুনি যেতিয়াই এজ এ প্ৰিসাইডিং বা এজ এ পলিং অফিচিয়েল হিচাপে নিযুক্তি লাভ কৰি ফিল্ডলৈ যাব তেতিয়া আপুনি কাৰো কথা শুনিব নোৱাৰে except the election commission of India আৰু কৈছে if you have engaged any local officer or a woman attendant for helping you in the identification of electors or to assist you otherwise in taking the poll they should normally be seated outside the entrance of the polling station he/she should be admitted into the polling station only when he/she is required for identification of a particular elector or for assisting you for a particular purpose or in connection with the taking of the poll. No one inside the polling station should be allowed to influence or try to influence the electors by words or gesture to vote in a particular way. তাৰ পিছত কৈছে যদি আপুনি লোকেল অফিচাৰ নিযুক্তি দিয়ে কিবা কাৰণত বা উইমেন এটেণ্ডেণ্ট কৰে আপোনাৰ সহায়ৰ বাবে যে এজন ভোটাৰক চিনি পাইছেনে নাই এজন আপোনাৰ এৰিয়াৰ হয় নাই তেনেকুৱা যদি হয় তেওঁকো কিন্তু পলিং ষ্টেচনৰ এন্ট্ৰেন্সৰ বাহিৰতহে তেওঁকো মানে ৰখিবলৈ দিয়া হ'ব আৰু অকল আপুনি বিচাৰিলেহে তেওঁ আহিব এজ এ প্ৰিসাইডিং অফিচাৰ আপুনি যদি বিচাৰে তেতিয়াহে পাৰে আৰু কোনো কাৰণতেই সেই ব্যক্তিজনে কাক ভোট দিব লাগে কাক দিব নালাগে সেইটো যাতে নকয় কোনো ধৰণৰ জেষ্টাৰ বা শব্দ মানে নকয় মানে সেইটো আপুনি কিন্তু চাব লাগিব এইকেইটাই মূল কথা ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে যেতিয়া পুলিং ষ্টেচন গৈ পাব তাৰ পিছত কৰিবলগীয়া এটা বিশেষ কাম তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম যেতিয়া আপোনালোকে পুলিং ষ্টেচন গৈ পাব তাৰ পিছত আপোনালোকে কিন্তু যিবোৰ বস্তু লৈ আনিছিল কিছুমান বস্তু বাহিৰত ডিসপ্লে কৰিব লাগিব নটিচ বৰ্ডৰ সহায়ত হয়তো নটিচ বৰ্ড নাথাকিব পাৰে তেতিয়া আপোনালোকে সেই পুলিং ষ্টেচনৰ ৱালত নহলে বেৰত তেনেকুৱা মানে কিছুমান স্থান বাছি
তাত আপোনালোকে সেই ডিছপ্লেসমূহ কৰিব লাগিব কি কৰিব লাগিব তাৰ বিষয়ে জনাম ইয়াত কৈছে যে ডিছপ্লে প্ৰমিনেণ্টলি আউটছাইড ইচ পলিং ষ্টেচন প্ৰত্যেক পলিং ষ্টেচনৰ বাহিৰত সকলোৱে দেখাকৈ এইবোৰ ন'টিছবোৰ লগাব লাগে যেনে এ ন'টিছ স্পেচিফাইং দ্য পলিং এৰিয়া এণ্ড দ্য পাৰ্টিকুলাৰ্ছ অফ ইলেক্টৰ্ছ টু বি ছাৰ্ভ বাই দ্য পলিং ষ্টেচন তো প্ৰথম ন'টিছটো আপোনালোকে লিখিব লাগিব মানে সেইটো অলৰেডি দিয়াই থাকে খালি তাত আপোনাৰ পলিং ষ্টেচন নেম নাম্বাৰ ইত্যাদি LAC এইবোৰ লিখিব লাগে গতিকে এ ন'টিছ স্পেচিফাইং দ্য পলিং এৰিয়া এণ্ড দ্য পাৰ্টিকুলাৰ্ছ অফ দ্য ইলেক্টৰ্ছ টু বি ছাৰ্ভড বাই দ্য পলিং ষ্টেচন তো পলিং ষ্টেচনৰ বিষয়ে আৰু পাৰ্লামেণ্টাৰী কনষ্টিটুৱেঞ্চি লেজিছলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চি তাৰ বিষয়ে সকলো তথ্য তাত দিব লাগিব ঠিক আছে আৰু সেই ন'টিছটো আপোনাক দিয়ে পঠিয়ায় ইয়াৰ পৰাই মানে য'ৰ পৰা আপোনালোকে বস্তুবোৰ কালেক্ট কৰিব 2. A copy of the list of contesting candidates in Form 7A. In Form 7A বুলি এটা ফৰ্ম পাব সেই ফৰ্মত কিমানজন কেণ্ডিডেটে কণ্টেষ্ট কৰিছে বা ইলেকশ্যন খেলিছে তাৰ এটা লিষ্ট পাব তাৰ ঢেৰ কপি পাব ঢেৰ নিদিব পাৰে দুটা দিয়ে মেক্সিমাম গতিকে তাৰে এটা কপি আপোনালোকে বাহিৰত গৈ সেইটো খুৱাই দিব সেইটো আপোনাৰ দায়িত্ব হ'ব সেইটো নেপাহৰিব আৰু বাকী ইয়াত কথা কৈছে যে দ্য লেংগুৱেজ অফ দ্য ন'টিছ শুড বি দ্য ছেম এজ ফৰ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ এণ্ড দ্য অৰ্ডাৰ অফ দ্য নেমছ শুড অলছ' বি দ্য ছেম এজ ইন দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেট তাৰপিছত যিটো ভাষা ব্যৱহাৰ কৰা হৈছে কণ্টেষ্টিং কেণ্ডিডেটৰ ফৰ্মত সেই ছেম ভাষা কিন্তু আপুনি ব্যৱহাৰ কৰিব লাগিব কণ্টেষ্টিং কেণ্ডিডেটৰ যিহেতু লিষ্টটো দিব তাত ঠিক আছে আৰু যিটো ক্ৰন'লজিকেল অৰ্ডাৰত নামবোৰ দিয়া আছে কণ্টেষ্টিং কেণ্ডিডেটৰ সেই লিষ্টত ঠিক তেনেকুৱাকৈ আপোনালোকে ডাঙৰ এটা পোষ্টাৰ মাৰিব লাগিব যিটো পোষ্টাৰ অলৰেডি আপোনাক দিবই 3 নম্বৰ ভোটাৰ ফেচিলিটেশ্যন পোষ্টাৰ্ছ শুড বি ডিছপ্লেড অন দ্য আউটছাইড ৱাল নিয়াৰ দ্য এণ্ট্ৰেঞ্চ অফ ইচ পলিং ষ্টেচন প্ৰত্যেক পলিং ষ্টেচনৰ এণ্ট্ৰেঞ্চত প্ৰৱেশ দুৱাৰত ভোটাৰ ফেচিলিটেশ্যন পোষ্টাৰ এটা লগাব লাগে ডাঙৰকৈ 4 নম্বৰ এ প্ৰিণ্টেড চেম্পল অফ EVM বেলট ইউনিট পেষ্টেড অন দ্য কাৰ্ডবৰ্ড ৰিয়েল চাৰ্জ ডামি বেলট পেপাৰ টু বি ইউজ টু ফেচিলিটেট ভোটাৰ্ছ তাৰপিছত এটা ডাঙৰ এটা EVM বেলট ইউনিট মানে এটা ফটো পাব কাৰ্ডবৰ্ড ৰিয়েল চাইজৰ দামী হ'ব সেয়া গতিকে সেইটো আপোনালোকে লগাই দিব বাহিৰত যাতে মানুহবোৰে দেখে যদিও মানুহবোৰে গম পায় যে কেনেকৈ ভোট দিব লাগে কিন্তু তথাপিও বহুতৰ কনফিউজন থাকে কাৰণ বছৰেকত আৰু বছৰেকতো নহয় 5 বছৰত এবাৰহে ভোট দিবলৈ আহে বাবে খেলি মেলি হ'ব পাৰে সেইকাৰণে আপোনালোকে এটা ডাঙৰ এটা পোষ্টাৰ সেইটো দিয়ে আপোনালোকক গতিকে সেইটো বিচাৰি সেইটো লগাই দিব বাহিৰত যাতে মানুহবোৰে সেইটো চাই অলপমান মানে আইডিয়া পায় তাৰপিছত যদি আপোনাৰ পুলিং ষ্টেচনত বোলে CCTV লগোৱা আছে তেতিয়াহ'লে আপুনি এটা ডাঙৰ কাগজত লিখি দিব মেছেজ টু বি ডিছপ্লেড হয়তো কিছুমান দিয়েও তেনেকুৱা মানে ন'টিছ অলৰেডি লিখা থাকে যদি নাই লিখা এনেকুৱাকৈ লিখি ল'ব ইউ আৰ আণ্ডাৰ ৱেব কেমেৰা / CCTV ছাৰ্ভেলেঞ্চ বুলি এনেকুৱাকৈ লিখি ল'ব এইটো মাষ্ট হয় এইটো নেপাহৰিব তাৰপিছত আপোনালোকে মেল ফিমেল তাৰো চাইন মানে এক্সট্ৰাকৈ লগাই ল'ব তাৰপিছত মোবাইল ফটো তোলা নিষেধ ভিডিঅ'গ্ৰাফী নিষেধ এইবোৰ কৰিব যদি অথৰাইজ পাৰ্চনে ফটো তোলে যেনে সাংবাদিক হ'ব পাৰে অফিচিয়েল ফটোগ্ৰাফাৰ হ'ব পাৰে তেতিয়া কথা বেলেগ নহ'লে যিবোৰ জনতা বুলি কয় হিন্দীত মানে যিবোৰ জেনেৰেল পিপল ইলেক্টৰ বা ভোটাৰসকলে কিন্তু পলিং ষ্টেচনৰ ভিতৰত ভোট দিব যাওঁতে কিন্তু কোনোপধ্যেই ভোট মানে মই যে ভোট দিছোঁ তাৰ ফটো ভিডিঅ'টো ল'ব নোৱাৰে সেইটো বৰ্জিত গতিকে এই ন'টিছবোৰ ভালকৈ দিব যাতে মানুহৰ একো প্ৰব্লেম নহয় আৰু আপোনাৰ দায়িত্ব ভালকৈ পালন কৰা হয় ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে লাগিলে আপুনি ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং ফ'ৰ্থ পুলিং ফিফ্থ পুলিং বা প্ৰিচাইডিং অফিচাৰে নহওক কিয় আপোনালোক সকলো হ'ল এটা টীম আৰু এটা টীমে এটা ইলেকশ্যনৰ লগত জড়িত সকলো কথা আৰু তথ্য জানিব লাগে আৰু তাৰ বাবে ভিডিঅ'টো বনাইছোঁ আৰু এই ভিডিঅ'টি বনোৱাৰ মূল উদ্দেশ্যটো হ'ল যে যদি কেনেবাকৈ কিবা কাৰণত আপোনাৰ ভোট কেন্দ্ৰত কিবা অশান্তি হোৱাৰ বাবে যদি আপুনি ভোট
ৰখাব বিচাৰিছে মানে গোটেই ভোটিং প্ৰচেছটোৱে শেষ কৰিব বিচাৰিছে তেতিয়াহ'লে কি কৰিব এই চেপ্টাৰ 6টো লোৱা হৈছে প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ পৰা ইয়াত কৈছে যে adjournment/stoppage of poll due to riot, booth capturing, etc. Adjournment of poll due to riot, etc. তো যদি কিবা ৰায়ত হৈ যায় ৰায়ত মানে বিশৃংখল পৰিস্থিতি হৈছে হিংসাত্মক পৰিস্থিতি হৈছে মেচিন ভাঙিবলৈ চেষ্টা কৰিছে ভোটাৰসকলক মাৰিবলৈ চেষ্টা কৰিছে তো তেনে ক্ষেত্ৰত সেই পৰিস্থিতিক ৰায়ত বুলি ধৰা হ'ব ইয়াত কিছুমান নিয়ম আছে তাৰ বিষয়ে মই জনাম 6.1.1 under section 57 in the bracket 1 of the Representation of People Act 1951 the presiding officer of a polling station is empowered to adjourn the poll on account of to section 57 আৰু in the bracket 1 মতে যিটো Representation of People Act 1951 মতে লিখা আছে তাৰ মতে প্ৰিচাইডিং অফিচাৰে যদি তেওঁৰ ভেলিড কাৰণ থাকে ভোট মানে ৰখাই দিব পাৰে 1 a natural calamity like flood heavy snowfall as severe storm and the like যদি বোলে প্ৰাকৃতিক দুৰ্যোগ হ'ল যেনে বানপানী হৈছে বহুত হেভি স্ন'ফল হৈছে বৰফ পৰিছে বহুত ডাঙৰ ধুমুহা আহিছে আৰু ইয়াৰ লগত জড়িত যদি অন্যান্য এনে ধৰণৰ মানে যদি ভয়ানক পৰিস্থিতি হয় তেতিয়া ভোট ৰখাই দিব পাৰে ক্লোজ বাটনটো টিপি 2 নন ৰিচিট অৰ লছ অৰ ডেমেজ টু এসেনশিয়েল পলিং মেটেৰিয়েলছ লাইক ভোটিং মেচিন অথেণ্টিক কপি অফ ইলেক্ট্ৰেল ৰোল এণ্ড দ্য লাইক আৰু যদি ভোটিং মেচিন ইভিএম ডেমেজ হ'ল হেৰাই গ'ল কোনোবাই চুৰ কৰি লৈ গ'ল ইলেক্ট্ৰেল ৰোল আপোনাৰ হাতত যিটো অৰিজিনেল কপি সেইটো পোৱা নাই ডুপ্লিকেট কপি পাইছে তেতিয়া disturbance of peace at the polling station making it impossible to take the poll আৰু polling stationৰ বাহিৰত বহুত হাল্লা গুল্লা হৈছে আপোনাৰ polling stationত হিলগুটি দলিয়াইছে অশান্তি কৰিছে ভোট কাকো দিবলৈ দিয়া নাই ভোট চলিবলৈ দিয়া নাই অশান্তি মানে তেতিয়া আপুনি এই কামটো কৰিব পাৰে but you have to inform the sector officer before making any kind of move তাৰপিছত non-arrival of the polling party at the polling station due to obstruction on the way or any other serious difficulty কেতিয়াবা এনেকুৱা হ'ব পাৰে polling party বোলে polling station গৈ নাপালে এজনে গৈ পালে দুজনে গৈ পালে তিনজন থাৰ্ডজন আহি পোৱা নাই প্ৰিচাইডিং অফিচাৰে আহি পোৱা নাই বিভিন্ন কাৰণত serious difficulty হৈছে তেতিয়া any other sufficient cause আৰু ইয়াৰ আৰু অন্যান্য যিকোনো মানে কাৰণ হ'ব পাৰে যিটো কাৰণ বহুত ভয়ানক হ'ব পাৰে তেতিয়া তাৰপিছত কৈছে if there is a riot or any attempt of open violence use police force to control the same আৰু যদি তাত বোলে খোলাখুলিকে হিংসাত্মক কাৰ্যত মানুহবোৰ লিপ্ত হৈছে তেতিয়াহ'লে আপুনি পুলিচ ফ'ৰ্চক মাতি পুলিচ ফ'ৰ্চক জনাই সেই সিচুৱেশ্যনটো কণ্ট্ৰোল কৰিবলৈ চেষ্টা কৰক if however it cannot be controlled and it is impossible to continue the poll you should adjourn the poll আৰু যদি আপুনি দেখিলে যে নাই নহৈছে তেতিয়া বন্ধ কৰি দিয়ক as stated above the poll should also be adjourned if the conduct of the poll is rendered impossible on account of any natural calamity or other sufficient cause. A passing shower of rain or strong wind would not normally be a sufficient cause for adjournment of poll. তো এনেকুৱা নহয় যে আপোনাৰ মন গ'ল বোলে এনে আৰু বৰষুণ দিছে ৰিমঝিম এনে বতাহ মাৰিছে আপোনাৰ মন গ'ল আপুনি বন্ধ কৰি দিব সেইটো নহ'ব তেনেকুৱা তাক নেচাৰেল কেলামিটি বুলি নকয় the discretion given to you to adjourn the poll should be exercised most sparingly and only in cases where it has become physically impossible to conduct a poll আৰু এইটো একেবাৰে ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰেষ্ট যেতিয়া মানে পৰিস্থিতি হাতৰ বাহিৰত তেতিয়াহে এই মানে ডিচিশ্যনটো ল'ব যেতিয়া মানে ফিজিকেলি ইম্পচিবল হৈ যায় মানে সেই ভোটিং টেষ্টটো পতাৰ মানে সেই ভোটিংটো আৰম্ভ কৰাৰ বা কণ্টিনিউ কৰাৰ একেবাৰে শেষ পৰ্যায়তে এই সিদ্ধান্তটো গ্ৰহণ কৰিব The commission has, however, decided that an adjourned poll may be ordered at all those polling stations where polling fails to start within 2 hours of the time scheduled for the commencement of poll. তো Election Commission of India মতে আপুনি আপোনাৰ polling stationত poll বন্ধ হৈ যাব পাৰে যদি আপোনাৰ যিটো actual polling সেই টাইমটো 2 ঘণ্টা লেট হৈ গ'ল
2 ঘণ্টাৰ পিছত বোলে 4 ঘণ্টাৰ পিছত ভোটিং আৰম্ভ হৈছে তেতিয়াও আপুনি ভোট বন্ধ কৰি দিব পাৰে মানে আৰু এতিয়া আৰু ইলেকশ্যন নহয় পুনৰ চাগে হ'ব কেতিয়া হ'ব ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ গাইডলাইন মতে সেইটো হ'ব তাৰপিছত কৈছে ইন এভৰি কেছ অফ এডজাৰ্ণমেণ্ট অফ পোল ইউ মাষ্ট ৰিপৰ্ট ইমিডিয়েটলি দ্য ফুল ফেক্টছ টু দ্য ৰিটাৰ্ণিং অফিচাৰ wherever a poll is adjourned announce formally to all who are present at the polling station that the poll will be taken on a day to be notified subsequently by the election commission তাৰপিছত আপুনি লগালগ ৰিটাৰ্ণিং অফিচাৰক আপোনাৰ তথ্যসমূহ জনাব লাগিব যে কিহৰ কাৰণে এই ঘটনাবোৰ হৈছে কি কৰা যায় কি কৰা নাযায় তাৰপিছত আৰু কেতিয়া পুনৰ হ'ব সেইটো ইলেকশ্যন কমিশ্যনে জনাব both the units of the voting machine VVPAT and all election papers should be sealed and secured in the presence of the polling agents as if the poll has come to close in the normal way যেনেকৈ normal way পোলটো ক্লোজ কৰা হয় চিউৰ ক্লোজ বাটনটো টিপি ঠিক তেনেকুৱাকৈ ভোটিং মেচিনৰ অন্যান্য বস্তুবোৰ ডিছকানেক্ট কৰি সেইটো ষ্টাইলতে চব বস্তু মানে বন্ধ কৰি চিল কৰি আপুনি সেইটো ঘূৰাই দিব লাগিব ঠিক আছে তাৰপিছত কি হ'ব তাৰপিছত এইটো of section 57 of the RP Act 1951 the adjourned poll will recommence on the date and time fixed by the Election Commission of India from the stage at which it was left immediately before the adjournment তাৰ মানে ইয়াত এইটো কথা কৈছে যে আপোনাৰ 11টা বজালৈকে সব ওকে আছিল তেতিয়ালৈকে ভোট চলি আছিল 11:30 আহি এনেকুৱা মানে সাৰ্কামষ্টেন্স হৈ গ'ল যেটো মানে কোনেও ভবা নাছিল তেতিয়া যদি নেক্সট যেতিয়া ইলেকশ্যন কমিশ্যনে ডেট এটা ঘোষণা কৰিব ৰিপলৰ তেতিয়া কিন্তু আগত যিবোৰে অলৰেডি ভোট দিলে তেওঁলোকে ভোট দিব নোৱাৰে আৰু পুনৰ যিবোৰে আগত দিব পৰা নাছিল তেওঁলোকে পাৰিব কাৰণ তেওঁলোকৰ ভোটটো মেচিনত ৰেকৰ্ড হৈ গ'ল that is the electors who have not already voted before the poll was adjourned will alone be permitted to vote at the adjourned poll the returning officer will provide the presiding officer of the polling station where such adjourned poll is taken with the sealed packets containing the same marked copy of the electoral roll and the register of voters in Form 17A, which were earlier used at that polling station and a new voting machine and VVPAT. তো নতুন পোলিং ষ্টেচন মানে নতুন পোলিং যিবোৰ ভোটিং মেচিন থাকিব সেইবোৰ আপোনাক দিয়া যাব আৰু ফৰ্ম 17A টো আগৰটো আপোনাক দিব সেম Before the recommencement of the adjourned poll, the sealed packet containing the marked copy of the electoral roll and the register of voters should be reopened by you in the presence of the contesting candidates or their agents who may be present at the polling station, and this very same marked copy of the electoral roll and the register of voters should be used for completion of the adjourned poll. So, zorleke poll rocky gosil. আৰু যেতিয়া ৰিপোল হ'ব ৰিকমেন্সমেন্ট অফ দ্য এডজাৰ্ণ পোল হ'ব তেতিয়া আগৰ জৰলৈকে হৈ গ'ল তাৰ পিছৰ পৰা হ'ব বুলি ইয়াত পুনৰ হেতু কথা কৈছে আৰু হে সকলো তথ্য সকলো বস্তু আপুনি খুলিব পুলিং এজেন্টৰ আগত নহলে ইলেকশ্যনৰ যেটো ক্যান্ডিডেট আছে তেওঁৰ আগত Where the poll could not be commenced due to non-arrival of the polling party or other reasons, the provisions of the above-mentioned rules will apply to every such adjourned poll as they apply to the original poll. So, jitu niyam mate eta original poll kora hoisil re-poll kora time hetu same poll mane continue kora hobo. ঠিক আছে তাৰ পিছত আৰু এতিয়া বিভিন্ন ইয়াত circumstance দিয়া আছে যে stoppage of poll for failure of EVM boot capturing EVM বেয়া হৈ গল তেতিয়াও ভুল মানে আপুনি ভোটিং ৰখাব পাৰে বুট ক্যাপচাৰিং হৈ গল গুটেই আপোনাৰ ভোটিং কম্পাৰ্টমেন্টত বেলেগ মানুহ হুমাই গল মেচিন কিবা কিবি টিপিছে অশান্তি কৰিছে আৰু গুটে ভাঙা ভঙি কৰিছে তেতিয়া কি হয় তাৰ বিষয়ে ইয়াত কৈছে under section 58 and 58A of the Representation of the People Act 1951, the Election Commission has given power to declare the poll at the polling station to be void and direct a fresh poll if at the polling station. So, jodi enekwa kisman poristiti hoy তেতিয়া পুনৰ ফ্ৰেছ পোল হ'ব কি হৈছে হেয়া any voting machine has been unlawfully taken away by any unauthorized person যদি কোনো এজন ব্যক্তিয়ে unauthorized person আহি voting machine to লৈ গৈছে any voting machine has been accidentally or intentionally destroyed or lost or damaged or tampered and the result of the polling at that polling station cannot be ascertained for that reason আৰু যদি voting machine to accidentally বা intentionally ভাঙি দিয়া হৈছে
হেৰাই গোৱা হৈছে, ডেমেজ কৰা হৈছে, টেম্পাৰ কৰা হৈছে, টেম্পাৰ মানে তাৰ লগত খেলি মেলি কৰিছে যাতে মানে ভোটত খেলি মেলি কৰিব পাৰি, ৰিজাল্টৰ লগত খেলি মেলি কৰিছে, তেতিয়া আপুনি এই কামটো কৰিব পাৰে, মানে বন্ধ কৰিব পাৰে। এনি ভোটিং মেচিন ডেভেলপছ এ মেকানিকেল ফেইলিয়াৰ ডিউৰিং দ্য কোৰ্চ অফ দ্য ৰেকৰ্ডিং অফ ভোটছ, আৰু যেতিয়া ৰেকৰ্ডিং অফ ভোট চলি আছিল তেতিয়া ভোটিং মেচিন কাম নকৰা হৈছে, মেকানিকেল ফেইলিয়াৰ হৈছে, তেতিয়া এনি এৰৰ অৰ ইৰেগুলাৰিটি ইন প্ৰচিডিউৰ উইচ মে ভিচিয়েট দ্য পল হেজ বিন কমিটেড, নহ'লে এনেকুৱা কিছুমান কাম কৰিলে যিটো কাম হয়তো পলিং অফিচিয়েলবোৰেও কৰিব পাৰে, পলিং এজেণ্টে কৰিব পাৰে, যিকোনো ব্যক্তিয়ে কৰিব পাৰে, ইলেক্টৰ ভোটাৰে কৰিব পাৰে, যিবোৰ ইৰেগুলাৰিটি হয় সেইবোৰ। দেয়াৰ হেজ বিন বুথ কেপচাৰিং, আৰু যদি বুথ কেপচাৰ হৈছে তেতিয়া মানে এইটো বন্ধ কৰিব পাৰে। আৰু যদি এইবোৰ হয় লগালগ আপুনি আৰক জনাব লাগিব, আৰৰ মতে আপুনি কামটো কৰিব লাগিব। বুজি পালে? আৰু যদি এনেকুৱা পৰিস্থিতি হয় য'ত মানে গোটেই মানে মেচিনটোৱে ভাঙি পেলালে, তেতিয়া পুনৰ হ'ব, তেওঁৰ হাতততো মাৰ্কটো থাকিব, ইনডেলিবল মাৰ্ক, তথাপিও তেওঁক মানে ভোট দিবলৈ দিয়া হ'ব, আৰু এইটো কমপ্লিটলি ফ্ৰেছ পল হ'ব। All electors entitled to vote at the polling station in question will be entitled to vote again at the fresh poll. The marks of the indelible ink made at the original poll should be ignored at the fresh poll. The Commission has directed that the mark of the indelible ink in case of a fresh poll should be put on the voter's left and middle finger to distinguish the marks to be made at the fresh poll from those already made at the original poll. তো অৰিজিনেল পলত যিটো হাতত বা যিটো ফিংগাৰত সেইটো ইনডেলিবল মাৰ্কটো ব্যৱহাৰ কৰা হৈছিল, সেইটো এতিয়া তাত নকৰি বেলেগত কৰিব লাগিব। সেয়া হৈছে লেফ্ট হেণ্ড মিডল ফিংগাৰ, যাতে গম পোৱা যায় যে এইটো নতুন মানে ফ্ৰেছ পলৰ হয়তো চিন হয় বুলি। ঠিক আছে। তাৰপিছত আৰু অন্যান্য যদি আমি কথা কওঁ তেতিয়াহ'লে ইয়াত কৈছে ক্লজিং অফ ভোটিং মেচিন ইন কেছ অফ বুথ কেপচাৰিং। যদি বুথ কেপচাৰ হৈছে লগালগ আপুনি ক্ল'জ বাটনটো টিপি দিব। ঠিক আছে। ইয়াত কৈছে যে Rule 49X of the Conduct of Election Rules 1961 provides that where the presiding officer of a polling station is of the opinion that booth capturing is taking place at the polling station, he shall immediately close the control unit of the voting machine to ensure that no further votes can be recorded, and shall detach the ballot unit from the control unit. লগালগ প্ৰিচাইডিং অফিচাৰ যদি বুথ কেপচাৰিং ঘটনা হয় বা এনেকৈ চলে, চিউৰ পৰা মানে ক্ল'জ বাটনটো টিপি বাকী যিবোৰ বস্তু আছে মেচিন আছে সেইবোৰ কিবা কৰি দিব, ডিছকানেক্ট। PRO should resort to closing the voting machine as mentioned above only when you are certain that the vote capturing is taking place and not a mere apprehension or suspicion about the possibility of vote capturing. তো আপুনি ডাউট কৰি নহয়, একেবাৰে চিয়'ৰ হৈ এইটো কৰিব, কাৰণ যদি এবাৰ ক্ল'জ বাটনটো টিপি দিয়ে নতুনকৈ ভোট দিব নোৱাৰে, আৰু একদম নোৱাৰে সেইটো। বুজিলে? তাৰপিছত আৰু ইলেকশ্যন কমিশ্যনাৰে চব কথা চালি জাৰি চাব, তাৰপিছত আৰু তেওঁলোকে পুনৰ ডিচাইড কৰিব যে কি কৰা যাব, কি কৰা নাযায়। এইকেইটাই মূল কথা। আশা কৰোঁ আপোনালোকে এই কথাটো গম পালে যে মানে যদি এনেকুৱা ঘটনা হয়, যিটো খুব চান্স কম আছে কিন্তু নোহোৱা নহয়, এতিয়া মণিপুৰতে খবৰ পাইছোঁ তাতো মানে তেনেকুৱা মানে তেনেধৰণৰ পৰিস্থিতি হৈছে, গতিকে নোহোৱা নহয়, হ'ব পাৰে, সেইবাবে গম পাই থকাটো ভাল। সিমানে কথা। ধন্যবাদ। দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত যদি আমি পঢ়োঁ তেতিয়াহ'লে আমি কি কথা মনত ৰাখিব লাগে, যিবোৰ কথা হয়তো আমাৰ ইলেকশ্যন ট্ৰেইনিংবোৰত ক'বলৈ পাহৰি যায় বা নকয়। তো এনেকুৱা কিছুমান প্ৰেক্টিকেল কথা ক'ম, যিবোৰ প্ৰেক্টিকেল মই নিজেই গ্ৰাউণ্ড লেভেলত গৈ, গ্ৰাছ ৰুট লেভেলত গৈ সেইবোৰ নিজে ফিল কৰিছোঁ, আৰু মোৰ এক্সপিৰিয়েঞ্চৰ দ্বাৰা মই যি শিকিছোঁ সেই বস্তুবোৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিম এই ভিডিঅ'টিৰ দ্বাৰা। আপুনি লাগিলে যিকোনো পলিং অফিচিয়েল নহওক কিয়, প্ৰিচাইডিং অফিচাৰ হ'ব পাৰে, ফাৰ্ষ্ট পলিং অফিচাৰ হ'ব পাৰে, ছেকেণ্ড পলিং অফিচাৰ, থাৰ্ড পলিং অফিচাৰ, বা কিছু ক্ষেত্ৰত ফ'ৰ্থ পলিং অফিচাৰ নহওক কিয়, আৰু যদি চাইমুলটেনিয়াছ ইলেকশ্যন হয় তেতিয়াহ'লে ফিফ্থ পলিং অফিচাৰো নিয়োগ কৰে। আপুনি যিয়ে অফিচিয়েল নহওক কিয়, যদি আপুনি ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে এনে কিছুমান কথা আপুনি জনাটো দৰকাৰ,
যিটো কথা সাধাৰণতে আমাক ট্ৰেইনিঙত কোৱা নহয় আৰু হয়তো ভবা হয় তেওঁলোকে নিজে ইয়াৰ বিষয়ে জানি যাব বা কাৰোবাক সুধি ল'ব। গতিকে সেই কথাসমূহ এই চমু ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম। নম্বৰ 1টো হৈছে, এইটো বাৰু আমি সকলোৱে জানো, তথাপিও মই ৰিমাইণ্ড কৰি দিয়া লিখীয়া হ'ব যে আপুনি আপোনাৰ কাপোৰ কানিটো নিবই, তাৰ লগত চাবোন নিবলৈ নাপাহৰিব, টুথপেষ্ট আৰু টুথব্ৰাছ এইটো নিবলৈ নাপাহৰিব, চেণ্ডেল নিবলৈ নাপাহৰিব। আৰু যিহেতু আপোনালোকে আগদিনাখনেই যাব, কাইলৈ ভোটিং হ'ব, আপোনালোকে আজি ৰাতিপুৱাই যাব, সেইবাবে তাত যাতে এটা কমফৰ্টেবল আৰু ৰিলেক্স আৰু ফ্লেক্সিবল ড্ৰেছ এটা পিন্ধিব পাৰে, যেনে হাফ পেণ্ট এটা আৰু তিয়নি এটা নিব লাগে আৰু স্পৰ্টিং এটা, গৰমো হ'ব পাৰে। গতিকে তেনেকুৱা এটা শ্বৰ্ট ড্ৰেছ লৈ যাব যাতে কমফৰ্টেবলি কামবোৰ কৰিব পাৰে। ছেকেণ্ডটো হৈছে আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুৰ ভিতৰত আহে আপোনাৰ মোবাইল ফোনৰ চাৰ্জাৰ একেবাৰে নাপাহৰিব। হয়তো আপুনি যি পলিং ষ্টেচনত পৰিছে, ৰাতি ধুমুহা আহিল, ৰাতি বৰষুণ আহিল, তাত কাৰেণ্ট নাই, তেতিয়া বহুত ডাঙৰ বিপদত পৰিব পাৰে। সেইবাবে আপুনি পাৱাৰ বেংক এটা লৈ যাব। পাৱাৰ বেংক থকাটো খুবেই প্ৰয়োজন। পাৱাৰ বেংক থাকিলে আপোনাৰ একো আৰু প্ৰব্লেম নহয়, কাৰণ যদি ভোট কেন্দ্ৰত কিবা ঘটনা হয় বা কিবা আপোনাৰ প্ৰব্লেম হৈছে, তেতিয়া আপুনি আৰু ছেক্টৰ অফিচাৰ, পুলিচ ছেক্টৰ ইত্যাদিক জনাবলৈ হ'লে মোবাইল ফোনটো লাগিবই। ঠিক আছে। তাৰপিছত কিছুমান এনে ঠাইও থাকে বা আপুনি যিটো স্কুলত পলিং ষ্টেচনত পৰিছে, প্ৰায়ভাগ স্কুল থাকে, কিছুমান স্কুল নাথাকে, প্ৰাইভেট বিল্ডিঙত থাকিব পাৰে। তেনে ঠাইত ইলেক্ট্ৰিচিটি কানেকশ্যন নাথাকিব পাৰে। তো তেনে ক্ষেত্ৰতো আপোনাৰ পাৱাৰ বেংকে আপোনাক সহায় কৰিব। 3 নম্বৰটো হৈছে আপোনাৰ ড্ৰেছ যাতে ভাল হয়, এটা ভাল ড্ৰেছ পিন্ধিব, ফৰ্মেল ড্ৰেছ এটা পিন্ধিলে ভাল। তাৰ বাবে আপুনি আগদিনাখনটো ঘৰৰ পৰাই পিন্ধি যাব ৰাতিপুৱাই। নেক্সট দিনাখনটো ভোট আৰম্ভ হৈ যাব 7টা বজাৰ পৰা, আৰু 5টা মানৰ পৰা মক পোল আৰম্ভ কৰিব পাৰে আপুনি। নিয়মমতে ECI গাইডলাইন মতে 90 মিনিটছৰ টাইম দিছে। গতিকে 90 মিনিটছৰ টাইমৰ ভিতৰত আৰু বিফ'ৰ দ্য কমেন্সমেণ্ট অফ দ্য একচুৱেল পোল সেইটো আপুনি কৰিব পাৰে। গতিকে এটা ভাল ড্ৰেছ, যিটো ড্ৰেছ পিন্ধিলে এনে ফিল হয় যে আপুনি পুলিং অফিচিয়েল হয়, তেনেকুৱা এটা ভাল ড্ৰেছ এটা পিন্ধি ল'ব, লৈ যাব তাত পিন্ধিবলৈ। 4 নম্বৰ হৈছে আপুনি গোটেই দিনটো কাম কৰিব লাগিব নেক্সট দিনাখন, ইলেকশ্যন দিনাখন। ৰাতিপুৱা 7টাৰ পৰা 5টালৈকে ভোটটো চলিবই, তাৰপিছতো আপোনাৰ বহুত কাম থাকিব, চিলিং থাকিব, ফৰ্ম ফিল আপ থাকিব, বহুতো কাম থাকিব। সেইবাবে আপোনাৰ টোপনি যাতে ভাল হয় তাৰ বাবে আঁঠুৱা, মস্কিউটো নেট নিবলৈ নাপাহৰিব। আৰু যদি আপোনাৰ শ্লিপিং বেগ আছে, খুবেই ভাল কথা, শ্লিপিং বেগ হ'লেও চিন্তা নাই। যদি শ্লিপিং বেগ নাই, তেতিয়াহ'লে ব্লেংকেট আৰু গাৰু তেনেকুৱা কিছুমান বস্তু লৈ যাব, যাৰ সহায়ত আপোনাৰ নিশাটি ভালকৈ পাৰ হ'ব আৰু নেক্সট দিনা আপুনি ভালকৈ কাম কৰিব পাৰিব। নহ'লে যদি টোপনিটোৱে ভাল নহ'ল, শোৱাটোৱে খেলি মেলি হ'ল, তেতিয়াহ'লে নেক্সট দিন ইমানবোৰ কাম আপোনালোকে কেনেকৈ কৰিব। তাৰপিছত আহিল আপোনাৰ এনাৰ্জি লেভেলটো যাতে ল' হৈ নাযায়, কাৰণ ৰাতিপুৱা 5টা বজাৰ পৰা আপোনালোকে টেবুলত বহিব লাগিব গধূলি 5টালৈকে। তাৰপিছত আকৌ চিলিঙৰ কাম থাকেই, তাৰপিছত আকৌ আহি ইয়াত জমা দিব লাগে, যিটো কেতিয়াবা 12টা, 1টা, 2টা, 3টা ৰাতিপুৱাও হৈ যাব পাৰে। সেইবাবে এনাৰ্জি লেভেলটো ভাল হৈ থাকিবলৈ যদি পাৰে, যদি আপুনি মন যায়, নিউট্ৰিচিয়াছ স্নেক বা ড্ৰাই ফ্ৰুট লৈ যাব, যেনে শুকান যিবোৰ ফ্ৰুট থাকে, কিচমিচ টাইপ, আৰু কিছুমান নামবোৰ মই পাহৰিছোঁ, কি এইটো খেজুৰ, বাদাম, তেনেকুৱা বস্তুবোৰ লৈ যাব। নহ'লে আৰু বহুতো আছে বস্তু, সেইটো নিজৰ মতে লৈ যাব। তাৰপিছত আৰু এটা কথা, কলমটো নিব। কলমটো আপোনাক প্ৰদান কৰে আপুনি যেতিয়া মেটেৰিয়েল কালেকশ্যন চেণ্টাৰত বস্তু ল'ব, কিন্তু সেইটো কলমৰ যিটো কোৱালিটি থাকে, বহু ক্ষেত্ৰত ভাল নাথাকে।
সেইবাবে এক্সট্ৰাকৈ কলম এটা লৈ যোৱাটো আপোনাৰ কাৰণে ভাল। তাৰপিছত লগত ষ্টেপল নিবলৈ নাপাহৰিব। ষ্টেপলটো ব্যৱহাৰ কৰা হয়, তাত বিভিন্ন কাৰণত ষ্টেপল ব্যৱহাৰ কৰিব লাগে যাতে ফৰ্মবোৰ হেৰাই নাযায়। ছেইম বিষয়ৰ ফৰ্ম আপোনালোকে পাব, সেই ফৰ্মবোৰ যাতে ধুনীয়াকৈ ষ্টেপল মাৰি থয় তাৰ কাৰণে ষ্টেপল তেওঁলোকে প্ৰভাইড নকৰে। আপুনি নিজাববীয়াকৈ ষ্টেপল নিব আৰু কাৰেকশ্যন ফ্লুইড নিব বা মানে কাৰেকশ্যন পেন বা মানে হোৱাইটনাৰ কেলৈ কৈছোঁ কাৰণ ভুল হোৱাটো স্বাভাৱিক। আমি বিভিন্ন কাৰণত কিছুমান বস্তু খৰধৰকৈ লিখিব পাৰোঁ, কিছুমান বস্তু লিখোঁতে খেলি মেলি হৈ যাব পাৰে। সেইটো ঠিক কৰিবলৈ হ'লে হোৱাইটনাৰ দৰকাৰ হ'ব। হোৱাইটনাৰো তেওঁলোকে প্ৰদান নকৰে, গতিকে হোৱাইটনাৰ আপুনি কিনিব লাগিব। এঠা দিয়ে কিন্তু হোৱাইটনাৰ নিদিয়ে। তাৰপিছত যিমান পাৰে বেগটো মানে অলপ মিনিমাল চাইজৰ ল'ব। বহুত হেভি বেগ যদি আপুনি লৈ লয় তেতিয়া আপুনি আপোনাৰ পিঠি বিষাব, কঢ়িয়াই ফুৰিলে আপোনাৰ কষ্ট হ'ব। হয়তো পুলিং ষ্টেচন বোলে 2 ঘণ্টা বাট, 3 ঘণ্টা বাট, আৰু কিছুমান এনেকুৱা পুলিং ষ্টেচন থাকে যিটো পুলিং ষ্টেচন ভিতৰলৈকে গাড়ী নোসোমায়, প্ৰায় 1-2 কিলোমিটাৰ খোজকাঢ়ি যাব লাগে। তেনে ক্ষেত্ৰততো আপোনাৰ বিপদ হ'ব। সেইবাবে খুব কম বস্তু নিবলৈ ট্ৰাই কৰিব, খুব কম বেগ এণ্ড বেগেজ। তাৰপিছত যেতিয়া আপোনালোকে পুলিং ষ্টেচন গৈ পাব আৰু পুলিং ষ্টেচন গৈ পোৱাৰ লগে লগে কিন্তু যি টি কথা পাতি সময় নষ্ট নকৰিব। তাত বিভিন্ন মানুহ লগ পাব পাৰে, আপোনাক লগ কৰিব বিচাৰিব পাৰে, বিভিন্ন কথা আড্ডা মৰা হ'ব পাৰে, কোনোবাই চাহ খাব মাতিব পাৰে। যদি ভোক নাই লগা নেযাব। বিনা কাৰণত সময় নষ্ট নকৰি লগালগ যিটো প্ৰিচাইডিং অফিচাৰৰ দায়িত্ব, পুলিং, ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিঙৰ নিজা দায়িত্বসমূহ পালন কৰক, মানে যাতে কাইলৈ যিটো ভোট গ্ৰহণ হ'ব তাত আমাৰ সহায় হয়। যিমান আপোনাৰ কাম কৰিবলগীয়া থাকে অগ্ৰিমভাৱে প্ৰিচাইডিং অফিচাৰে নিজৰ ফৰ্মবোৰ ফিল আপ কৰিব, এনভেলপসমূহ ঠিক কৰিব, ক'ৰবাত ছাইনবোৰ্ড লগাব লাগে সেইবোৰ কৰিব, যিখিনি কৰিব লগা আছে চব কৰক। তাৰপিছত নিয়মমতে প্ৰিচাইডিং অফিচাৰৰ যিটো গাইডবুক তাত লিখা আছে যে পুলিং ষ্টেচনত 4টা বজালৈকে গৈ পাব লাগে, আৰু কেতিয়াবা বিভিন্ন কাৰণ আমি গৈ নাপাওঁ, সেইটো কিন্তু বেয়া হৈ যায় তেনে পৰিস্থিতি হ'লে। তো পৰাপক্ষত 3টা বজাৰ আগত গৈ পাবলৈ চেষ্টা কৰিব। তাৰ বাবে কিন্তু সোনকালে যাব লাগিব। তাৰ বাবে আপোনালোকে 12টা, 12:30 কিন্তু ওলাবই লাগিব। আৰু তাৰ কাৰণে আকৌ ৰাতিপুৱাই 7টাত যদি মাতিছে 7টাত আহি পাই যাব, তাতকৈ দেৰি নকৰিব। তাৰপিছত আৰু এটা কথা, বিভিন্ন ধৰণৰ মানে খাদ্য থাকে। আপোনালোকক যিটো জেগাত মাতিছে বস্তুবোৰ ল'বলৈ, তো সেই জেগাত খাদ্যটো দিয়েই। ৰাতিপুৱা ব্ৰেকফাষ্ট দিব বা লাঞ্চ দিয়ে, কিছুমানে চাহ, ব্ৰেকফাষ্টৰ নামত চাহ দিয়ে আৰু লাঞ্চৰ নামত বিভিন্ন ভাত চাত দিয়ে। তো ইমান সৰহ মানুহৰ বাবে খাদ্য বনায়, তো ক'ৰবাত নহয় ক'ৰবাত তাত মানে বিভিন্ন ধৰণৰ খেলি মেলি হ'ব পাৰে, আৰু এনেকুৱা খাদ্য থাকিব পাৰে যিটো খাদ্য আপুনি খালে প্ৰব্লেম হ'ব পাৰে। তো তেনে খাদ্য এভইড কৰক যিমান পাৰে। পাৰিলে অলপমান টিফিন লৈ আনক যাতে তাতে খাই পিনি যাব পাৰে। আৰু গধূলি তাত গৈতো খানা খাবই লাগিব। তাৰ BLOক লগ কৰক, গাঁওবুঢ়াক লগ কৰি মানে ব্যৱস্থা কৰি দিব কওক, বা নিজে কিবা ঠিক কৰক। তেনেকুৱা কৰিব লাগিব যাতে আপোনাৰ ডাইজেশ্যনত প্ৰব্লেম নহয়, পেটৰ যাতে অসুখ নহয়, কাৰণ সেইবোৰ হ'লে আপুনি কেনেকৈ কাম কৰিব। 11 নম্বৰ হৈছে ৰাতিপুৱা 5টাৰ পৰা মক পোল আৰম্ভ হ'বই। পুলিং এজেণ্ট আহি পোৱা, মেচিন ঠিক ঠাক কৰা। তো 5টা যদি ধৰিছোঁ, 6:30লৈকে মানে যাতে আপোনালোকে সম্পূৰ্ণ মক পোলৰ কামটো শেষ কৰে সেইটো গুৰুত্ব দিব। তাৰপিছত 7টাত একচুৱেল পোল। তো 6:30 পৰা 7টা এই যিটো আধা ঘণ্টা টাইম পাব, সেই আধা ঘণ্টাৰ ভিতৰত এটা খুব ভাল ব্ৰেকফাষ্ট এটা খাই ল'ব, কাৰণ সেই ব্ৰেকফাষ্টটো নাখালে ইমান মানে কণ্টিনিউৱাছ বা কনষ্টেণ্টলি যিটো কাম কৰিব তাত কিন্তু বহুত কষ্ট হ'ব। সেইকাৰণে খাদ্য ভৰপূৰ মাত্ৰাত খাই ল'ব, যাতে মানে এনাৰ্জেটিক হৈ থাকে, এনথুজিয়াষ্টিক হৈ থাকে, নহ'লে কাম কৰাত কিন্তু অসুবিধা হ'ব পাৰে।
আৰু যদি বোলে মক পল কৰোঁতেই 7টা বাজো একচুৱেল পল আৰম্ভ হৈ গ'ল, তেতিয়া আৰু আপুনি কিন্তু ব্ৰেকফাষ্টটো খাবলৈ নোৱাৰিব, দিগদাৰ হ'ব। সেইবাবে আৰু ভাত নোখোৱাকৈ, একো ব্ৰেকফাষ্ট নোখোৱাকৈতো কাম কৰিব নোৱাৰে, সেইটো কিন্তু মনত থ'ব। তাৰপিছত আহিল টোপনিটো অলপ ভালকৈ ল'ব লাগে, কাৰণ কি হয়, কিছুমান পলিং অফিচিয়েল সকলে বিভিন্ন কাৰণত আড্ডা মাৰিয়েই হওক বা ইনটক্সিকেশ্যন খায়েই হওক, মদ ভাং কানি যিবোৰ খাব নালাগে, একেবাৰে বৰ্জিত হয়, সেইবোৰ কিছুমানেতো ক'লেও নুশুনে, তো তেনেকুৱাত থাকিব পাৰে। তো তেনেকুৱা যাতে নহয়, কাৰণ তেনেকুৱা হ'লে ৰাতি আপোনাৰ শোৱা খেলি মেলি হ'ব, আপোনাৰ বডি ৰিলেক্স নহ'ল, আৰু সেইবাবে ৰাতিপুৱা কিন্তু আপুনি সোনকালে শুই উঠিব নোৱাৰিব, কৰিবলগা কামখিনিও কৰিব নোৱাৰিব, আৰু আগদিনাখনো আপুনি কাম কৰিব নোৱাৰিব। তেনেকুৱা যাতে নহয়, তাৰ বাবে ৰেষ্ট লোৱাটো বহুত মানে টপ প্ৰায়ৰিটি হ'ব। তাৰপিছত আহিল যিটো ভোটিং কম্পাৰ্টমেণ্ট থাকে, প্ৰিচাইডিং অফিচাৰ ক'ত বহিব, ফাৰ্ষ্ট পলিং, ছেকেণ্ড পলিং, থাৰ্ড পলিং, ফ'ৰ্থ পলিং ক'ত বহিব, ফিফ্থ পলিং ক'ত বহিব, মেচিনটো ক'ত থ'ব, সেইবোৰ যাতে আপোনালোকে আগদিনাখন ৰাতি শোৱা আগতে ঠিক কৰি থৈ দিয়ে। সেইটো যদি নকৰে, ৰাতিপুৱাতো মই ক'লোঁ নহয় 5টাত আপোনালোকে বাহিৰে যাব, মুখে ধুব, নে ভোটিং কম্পাৰ্টমেণ্ট ছেট কৰিব, নে মুখ পল ঠিক কৰিব, কি কৰিব? সেইকাৰণে সেইটো ভালকৈ আগদিনাখনে কৰিব। তাৰপিছত আহিল পুলিং এজেণ্টসকলটো আগদিনাখনে আপোনালোকক লগ কৰিব। তো পুলিং এজেণ্টক আপুনি জনাই দিব যে 5টা বজাত কিন্তু আপোনালোকে আহি পাই যাব, 5টা বজাত আহি পাবই লাগিব, তেনেকৈ ক'ব। আৰু হয়তো কিছুমান আহি নাপাব পাৰে, বা আহি পোক নপোক সেইটো কেছ নাই, আপুনি 4:30 পৰা তেওঁলোকক ফোন কৰি মানে জনাবলৈ আৰম্ভ কৰক। তো 4:30 যদি ফোন কৰি থাকে, তো তেতিয়া তেওঁলোকে 5টা বা 5:10লৈকে 5:30লৈকে আহি পাই যাব। তেনেকুৱা আৰু তেওঁলোকে আহি পোৱাৰ লগে লগে আপোনাৰ মক পলৰ কাম আৰম্ভ কৰি দিব পাৰে। তেওঁলোকৰ উদ্দেশ্যে এণ্ট্ৰি পাছ দি দিয়ক। তাৰপিছত 15 নম্বৰ এটা পইণ্ট মই এটা লিখিছোঁ, সেয়া হৈছে পুলিং এজেণ্টসকলক বাৰে বাৰে ক'ব যে 5টা বজাত কিন্তু ভোটিং বন্ধ হৈ যাব। গাঁৱৰ মানুহে, ভোটাৰসকলে, ইলেক্টৰসকলে বহু কথা নাজানিব পাৰে, তেওঁলোকে ভাবিব পাৰে যে গধূলি ভোট দিব যাম, আৰু তেনে ক্ষেত্ৰত কিছুমান ভোটাৰে আহি 5টা বজাত যেতিয়া ভোট দিব নোৱাৰিব, তেওঁ হয়তো তাত মানে ডিছছেটিছফেকশ্যন মানে হৈ হাল্লা গোল্লা চিঞৰ বাখৰ কৰিব পাৰে। তেনে পৰিস্থিতি নহ'বলৈ পুলিং এজেণ্টসকলক বাৰে বাৰে জনাই থাকিব, তেওঁ যাতে মানে গোটেই ভোটাৰসকলক মানে মাতে, টাইম মতে যাতে তেওঁলোকে ভোট দি যায়। সেইটো কিন্তু কৰাটো উচিত, আৰু সেইটো নকৰিলে কিন্তু বহুত দিগদাৰ হ'ব পাৰে। সেইটো কথাটো কিন্তু আপোনালোকে নেপাহৰিব, ঠিক আছে? তাৰপিছত আৰু দুটামান কথা ক'ম, এতিয়া অলপমান মই পজ কৰিছোঁ। তাৰপিছত আপোনালোকৰ আন এটা কাম হ'ব যে আপোনালোকে সেই টোটেল যিটো বাটন থাকে CUৰ কণ্ট্ৰল ইউনিটৰ টোটেল বাটনটো বাৰে বাৰে মানে প্ৰতি আধা ঘণ্টা বা 1 ঘণ্টাৰ মূৰে টোটেল বাটনটো টিপি পিনি চাব যে ৰেজিষ্টাৰ অফ ভোটাৰ্ছ 17A মতে ভোটাৰ কিমান ভোট দিলে সেইটো মিলিছেনে নাই। যদি নাই মিলা, তাতে আপোনালোকে সেইটো ঠিক কৰি ল'ব। সেইটো কিন্তু আপোনালোকে বাৰে বাৰে কৰিব, নহ'লে পিছত বহুত গেপ আহি যাব পাৰে। বিভিন্ন কাৰণত হয়তো ছেকেণ্ড পুলিঙে কিবা কাৰণত পাহৰি যাব পাৰে মানে ইনক্লুড কৰিবলৈ।
তো সেইটো নহ'বলৈ হ'লে ৰেগুলাৰলি কম্পেয়াৰ কৰিব লাগিব ভোটিং ডেটাটো। তাৰপিছত আহিল মক পলৰ আগত, মক পলৰ পিছত, একচুৱেল পলৰ আগত আপোনালোকে আৰু একচুৱেল পল শেষ হোৱাৰ পিছতো টোটেল বটনটো কিন্তু বাৰে বাৰে টিপি চাব। মক পল আগত প্ৰিভিয়াছলি ৰেকৰ্ডেড ভোট নাইতো সেইটো চাব। মক পলৰ পিছত মক পল ডাটাটো ক্লিয়াৰ হ'ল নাই সেইটো চাব, তাৰ কাৰণে টোটেল টিপিব আৰু পুনৰ সেইটো ভেৰিফাই কৰিবলৈ প্ৰথম ভোটাৰজন যোৱাৰ আগত এবাৰ চেক কৰিব। তাৰপিছত যিটো টোটেল বাটন থাকে সেই টোটেল বাটনটো প্ৰেছ কৰিব একেবাৰে ভোট শেষ হোৱাৰ পিছত। তাৰপিছত যিমান পাৰে আপোনাৰ ধৈৰ্য তাত ধৰিব আৰু খুব অমায়িক টাইপ হ'ব আৰু যাতে মানুহে ফিল কৰে যে মানে একো প্ৰব্লেম নাই। নহ'লে যদি আপুনি গালি পাৰে, দম দিয়ে বা তেওঁলোকক উদ্দেশ্যি বেয়া কথা কয় বা মানে খং কৰি দেখুৱায় তো তেতিয়া এনে পৰিস্থিতি হ'ব পাৰে ভোটাৰবোৰে মানে আপোনাক লৈ ডিছছেটিছফেকশ্যন হ'ব পাৰে আৰু তেতিয়া কিবা কিবি তাত ঘটনা হৈ যাব পাৰে। সেইটো নহ'বলৈ হ'লে যিমান পাৰে ধৈৰ্য ধৰক, তেওঁলোকক সহায় কৰক, মুঠতে ভোটিং প্ৰক্ৰিয়াটো ধুনীয়াকৈ শেষ কৰিবলৈ চেষ্টা কৰক। কাৰণ কিছুমান এনে ভোটাৰো আহে যি ভোটাৰ গণ্ডগোল কৰিম বুলি আহে, কিছুমান ভোটাৰ মদ খাই আহে, কিছুমান ভোটাৰ কলা ঠাই থাকিব পাৰে, আপোনাৰ কথা নুশুনিব পাৰে। গতিকে এইবোৰ এৰা ধৰাৰ মাজত আপুনি চলিব লাগিব। তাৰপিছত ভোটিং পাৰ্চেণ্টেজটো বিচাৰি থাকে, মেল কিমান হ'ল, ফিমেল কিমান হ'ল, সেইটো আপুনি প্ৰিচাইডিং অফিচাৰ ডায়েৰীটো মেনশ্যন কৰিব লাগে। ছেক্টৰ অফিচাৰে আপোনাক বাৰে বাৰে কণ্টেক্ট কৰি সুধিয়ে থাকিব যে মেল কিমান হ'ল, ফিমেল কিমান হ'ল, মেলৰ পাৰ্চেণ্টেজ কিমান, ফিমেলৰ কিমান। আৰু এতিয়াৰ পৰাতো এইটো বছৰৰ পৰা ফাৰ্ষ্ট পলিঙত প্ৰতি ঘণ্টাৰ মেল ফিমেলৰ পাৰ্চেণ্টেজ উলিয়াবলৈ তাত জেগা দিয়ে দিছে। গতিকে সেই কামটো তেওঁ কৰিব লাগিব। গতিকে সেইটো কথা তেওঁ কৰিব পাৰিব সেইটো। গতিকে সেই কামটো যাতে কৰে মানে, গতিকে সেইটো কামটো নকৰিলেতো দিগদাৰ হ'ব। গতিকে সেই ভোটিং পাৰ্চেণ্টেজটো কিন্তু উলিয়াই থাকিব। তাৰপিছত আপুনি BLO যদি আপুনি প্ৰিচাইডিং হয়, BLO আৰু বাকী যিবোৰ চৰকাৰী গাঁওবুঢ়া VDP তেওঁলোকৰ লগত যাতে আপোনাৰ কানেকশ্যনটো থাকে, তেওঁলোকৰ ফোন নম্বৰ থ'ব। যদি কিবা ৰাতি প্ৰব্লেম হয়, ভোট কেন্দ্ৰত যদি অশান্তি হয়, তেতিয়া যাতে তেওঁলোকে আপোনাক সহায় কৰিব পাৰে। তাৰপিছত এজ এ পলিং টীম, কোনো পলিং টীমে মানে কোনো পলিং মেম্বাৰে যাতে কেতিয়াও মদ পানী নাখায়, চিগাৰেট নাখায়, ধপাত নাখায় আৰু ইৰেলিভেণ্ট ডিছকাশ্যন, কোন পাৰ্টি জিকিব, কি হ'ব, এইবোৰ যাতে কথা নাপাতে। কাৰণ সেইবোৰ যদি কৰা যায়, ভোটাৰসকলে যদি সেইবোৰ দেখে শুনে, তো নিশ্চয় সেইটো এটা বিৰূপ প্ৰভাৱ পেলাব পাৰে। তাৰপিছত ভোটাৰসকলক যাতে সোনকালে অনোৱাব পাৰি ভোটিং ষ্টেচনত, তাৰ বাবে BLO আৰু পলিং এজেণ্টৰ সহায় ল'ব। তাৰপিছত কোনো কাৰণতে যাতে মোবাইল ফোন ভিতৰলৈ নানে সেইটো কিন্তু জনাই দিব। কাৰণ মোবাইল ফোন ভিতৰলৈ অনাটো বৰ্জিত, সেইটো কোনো আনিব নোৱাৰে, পলিং এজেণ্টেও নোৱাৰে, পলিং অফিচাৰসকলেও নোৱাৰে, এক্সেপ্ট প্ৰিচাইডিং অফিচাৰ সেইটো চাইলেণ্ট মুডত, আৰু ফাৰ্ষ্ট পলিঙেও সেইটো তেওঁৰ মোবাইল ফোনটো থাকিব পাৰে, বাট ইন চাইলেণ্ট মুড, সেইটো কিবা কামৰ বাবেহে। আৰু কোনো ধৰণৰ কেমেৰা, ইলেক্ট্ৰনিক ডিভাইচ, ব্লুটুথ, অন্যান্য বস্তু কিন্তু আনিব নোৱাৰে, ৰেকৰ্ডাৰ, সেইবোৰ কথা। তাৰপিছত যিহেতু এটা পলিং ষ্টেচনত মানে এটা চেণ্টাৰত বা এটা জেগাত 2টা বা 3টা পলিং ষ্টেচন থাকিব পাৰে, লেফ্ট ৰাইট বুলি। গতিকে তেনে ক্ষেত্ৰত ৰেষ্টৰুমৰ বাবে প্ৰব্লেম হৈ যাব পাৰে, টয়লেট, ইউৰিনেল বাবে। সেইবাবে কিন্তু যি কৰিব লাগে প্লেনিং আগতীয়াকৈ কৰি ল'ব। আৰু পানীটো মেইন, পানীটো আপোনালোকক যোগান ধৰিব ইয়াৰ পৰা, অফিচৰ পৰা, কিন্তু যোগান ধৰিলেও কিছুমান কম পৰি যাব পাৰে, সেইটো আগতীয়াকৈ গোটাই ল'ব।
আৰু পানীটো লগত থ'ব, কাৰণ যিহেতু ব্ৰেকফাষ্টটো ৰাতিপুৱা খেলি মেলি হৈ যাব পাৰে বা খালেও কমকৈ খাব পাৰে আৰু লাঞ্চটো নহ'বই কাৰণে মানে আপোনালোকে পানী বটলটো লগত ল'ব। পানী বটল খাই মানে পানী খাই আপোনালোকে কাম কৰিব লাগিব, বেলেগটো ৰাস্তা নাই। আৰু এনেকুৱা জেগাত থাকিব পাৰে যিটো জেগা বহুত কালচাৰেলি চেনচিটিভ হয়, যিটো পৰিৱেশত আপুনি ডাঙৰ দীঘল হৈছে, যিবোৰ থিয়ৰিটিকেল কিছুমান ট্ৰেইনিঙত শিকোৱা হৈছিল, তেনেকুৱা কথা হয়তো কিছুমান তাত কামত নিদিব পাৰে। গতিকে সেইবোৰ খুব ডিপ্ল'মেটিকেলি ডিল কৰিব। তাৰপিছত আমাক কোৱা হৈছে যে কোনো কাৰণতে আমি লোকেল একমডেশ্যন যাতে গ্ৰহণ নকৰোঁ, লোকেল হস্পিটেলিটিও আমি যাতে মানে এণ্টাৰটেইন আমি নলওঁ। সেইকেইটাই কথা। আৰু কেতিয়াবা এনে পৰিস্থিতি হ'ব পাৰে যিটো পৰিস্থিতিত মানুহবোৰে বহুত উৎপাত কৰিব পাৰে, সেইটো আপুনি আৰু কেনেকৈ এস্কেলেট কৰে আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব। তাত আপোনালোকে ধৈৰ্য আৰু ডিপ্ল'মেচি ব্যৱহাৰ কৰিব। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰে আৰু তেতিয়া যদি কোনো এজন ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ আহে, মানে অন্ধ বা যি ভালকৈ চকু দেখা নাপায়, ব্লাইণ্ড আৰু ইনফাৰ্ম যদি ইলেক্টৰ আহে, তেতিয়াহ'লে তেওঁতো ডাইৰেক্ট গৈ ভোট দিব নোৱাৰে। তেওঁৰ লগত কোনোবা নহয় কোনোবা এজন সাৰথি থকাটো বাঞ্ছনীয়। তেনে ক্ষেত্ৰত সেই যিজন কম্পেনিয়ন আহিব, সেই কম্পেনিয়নে যাতে এটা ফৰ্ম ফিল আপ কৰে, তাৰ বাবে আপুনি এজ এ প্ৰিচাইডিং অফিচাৰ এটা ফৰ্ম ফিল আপ কৰোৱাব লাগিব সেই কম্পেনিয়নৰ দ্বাৰা। মানে তেওঁক সেইটো কৰোৱাব লাগিব। এতিয়া এজন কম্পেনিয়নে এবাৰে ভোট দিয়াব পাৰিব। তেওঁ মানে বাৰে বাৰে কৈ থাকিব নোৱাৰে, সেইটো এটা নিয়ম আছে। গতিকে এনেক্সাৰ 18 মতে ডিক্লেৰেশ্যন বাই দ্য কম্পেনিয়ন অফ ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ বিষয়ে আপোনালোকক এই ভিডিঅ'ৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ বাহিৰে মই চেলেঞ্জ ভোটৰ বিষয়েও জনাবলৈ চেষ্টা কৰিম। চেলেঞ্জ ভোট যদি হয় তাৰ লগত জড়িত ফৰ্ম ফিল আপৰ কথাও জনাম। এতিয়া আহোঁ এনেক্সাৰ 18 বিষয়ে। গতিকে ডিক্লেৰেশ্যন বাই দ্য কম্পেনিয়ন অফ ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ বুলি এনে ফৰ্ম পাব। তাত আৰম্ভণিতে এছেম্বলি কনষ্টিটুৱেঞ্চিৰ বিষয়ে আপোনালোকে লিখিব লাগিব। কম্প্ৰাইজ উইদিন পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি কোনটো হয় তাৰ উল্লেখ ইয়াত আপোনালোকে কৰিব লাগিব। চিৰিয়েল নম্বৰ এণ্ড নেম অফ পলিং ষ্টেচন এইটো লিখিব লাগিব। আৰু যিজন ব্যক্তিয়ে তেনে ব্লাইণ্ড আৰু ইনফাৰ্ম মানে কিবাও হয়, মানে যিবোৰ বহুত উইক ব্যক্তি, তেওঁক মানে সহায় নকৰিলে তেওঁ মানে ভোট দিবগৈ নোৱাৰে, তেনে ব্যক্তিক যদি কোনোবা কম্পেনিয়নে আহি যদি ভোট দিয়ায়, তেতিয়া আৰু সেই ব্যক্তিজনে এই কামটো এই ফৰ্ম ফিল আপ কৰিব লাগিব। তেওঁ চন অফ কাৰ পুত্ৰ হয়, তেওঁ বয়স কিমান হয়, এজেড ৰেচিডেণ্ট অফ ক'ৰ হয়, তেওঁ হিয়াৰ বাই ডিক্লেয়াৰ ডেট I have not acted as companion of any other elector at any polling station today আৰু তেওঁ এইটো কথাও স্বীকাৰ কৰিব লাগিব যে তেওঁ এজ এ কম্পেনিয়ন সাৰথি হিচাপে ক'তো যোৱা নাই। তেওঁ অকল এটা পলিং ষ্টেচন বুলি নহয়, কোনো এটা পলিং ষ্টেচনে তেওঁ নোৱাৰে। য'ত আহিছে কৰিবলৈ তাতহে পাৰিব, তাতকৈ বাহিৰে তেওঁ ক'তো নোৱাৰে। I will keep secret the vote recorded by me on behalf of আৰু তেওঁ যদি সেই ব্লাইণ্ড আৰু ইনফাৰ্ম ইলেক্টৰৰ বাবে তেওঁ যদি ভোটটো দিয়ে, তেতিয়াহ'লে তেওঁ সেই ভোটটো মানে ছিক্ৰেট কৰি থ'ব। কাৰ কাৰণে তেওঁ ভোট দিছে সেইটো তেওঁ লিখিব লাগিব। তাৰপিছত ইয়াত ছিগনেচাৰ অফ কম্পেনিয়ন, সেই সাৰথিজনৰ ইয়াত ছিগনেচাৰ লাগিব। ফুল এড্ৰেছ তেওঁ তলত দিব লাগিব। ইয়াত দিয়া আছে, চাওক, ফুল এড্ৰেছ টু বি গিভেন। ইয়াৰ পিছত আৰু ইয়াত প্ৰিচাইডিং অফিচাৰৰ চাইন আৰু ডিষ্টিংগুইছিং মাৰ্কটো লগাই দিব লাগে। এয়া হৈছে ডিক্লেৰেশ্যন বাই দ্য কম্পেনিয়ন অফ ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ। ইয়াৰ বাহিৰে আমি এতিয়া জানিবলৈ চেষ্টা কৰোঁ ৰিচিট বুকৰ বিষয়ে। ৰিচিট বুকটো আচলতে চেলেঞ্জ ভোটৰ লগত জড়িত। চেলেঞ্জ ভোট চাগে আপোনালোকে গম পায়। যদি কোনো পুলিং এজেণ্টে যদি কয় যে এই ইলেক্টৰজন, এই ভোটাৰজন ইয়াত ভোট দিবলৈ আহিছে, কিন্তু এই ভোটাৰজন আমাৰ এই জেগাৰ নহয়, এই এৰিয়াৰ নহয়, আৰু তেওঁৰ
এই লিষ্টত নাম নাই আৰু তেওঁ বেলেগৰ ভাও ধৰি ইয়াত ভোট দিবলৈ আহিছে, তেনে ক্ষেত্ৰত যদি তেওঁ সেই যিটো অভিযোগ আনিছে সেই অভিযোগটো তেওঁ যদি প্ৰমাণ কৰিব পাৰে, তেতিয়াহ'লে তেওঁ সেইটো চেলেঞ্জ ভোটটো মানে হ'বগৈ, ছাকচেছ হ'ব। আৰু তাৰ বাবে কিন্তু চেলেঞ্জ ফিজ এটা দিব লাগে, 2 টকা হয়, সেইটো ইয়াত দিয়াই আছে। সেইটো Annexure 8 receipt for challenge fees, book number, page number লিখিব লাগে। receive a sum of raise to ₹2 only in case from Sri, আৰু মানে সেইটো 2 টকা মানে তেওঁটো দিব লাগিব। তেওঁ সেইটো পইচাটো দিয়া পিছতহে প্ৰিচাইডিং অফিচাৰে আগবাঢ়িব, নহ'লে তেওঁ আগ নাবাঢ়ে। তেওঁ ক'ব পাৰে যে এনেকৈ কৰিছোঁ, কিন্তু তেওঁক ভোট নিদিয়া তেতিয়াহে কৰিব পাৰে যেতিয়া তেওঁ সেইটো এই ৰিচিপ্টটো দিব আৰু তেওঁ মানে সেইটো প্ৰুফ কৰিবলৈ পাৰিব, নহ'লে কিন্তু তেওঁ আকৌ পুনৰ ভোট দিয়াবলৈ দিব। ৰিচিভ এ চাম অফ ৰেষ্ট ₹2 অনলি ইন কেছ ফ্ৰম শ্ৰী, কেণ্ডিডেটৰ নাম, ইলেকশ্যন এজেণ্ট, পলিং এজেণ্ট অন একাউণ্ট অফ ডেপজিট ফৰ চেলেঞ্জ আণ্ডাৰ ৰুল 36 অফ দ্য কণ্ডাক্ট অফ ইলেকশ্যন ৰুলছ 1961, ডেট লিখিব, প্ৰিচাইডিং অফিচাৰ ফৰ পলিং ষ্টেচন নম্বৰ এইটো লিখিব, পাৰ্লিয়ামেণ্টাৰী লেজিছলেটিভ এছেম্বলি আপোনাৰ চাইন আৰু ছিগনেচাৰ মাৰি দিব পাৰে ইয়াত, আৰু থাপ্পাটো মাৰি দিব পাৰে, যেতিয়া মানে যিটো থপ্পা বুলি কৈছোঁ মই, যিটো ডিষ্টিংগুইশ্বিং মাৰ্ক হয়। তাৰ পিছত বোলে নহ'ল বোলে, যদি নহ'ল, চেলেঞ্জ এষ্টাব্লিছ নহ'ল, তেতিয়াহ'লে তেওঁ মানে 2 টকাটো ঘূৰাই দিব লাগিব, আৰু তেতিয়াতো নহ'ল আৰু যেতিয়া কি কৰিব আৰু তেনেকুৱা কথা। ঠিক আছে, আপোনালোকে গম পালে আৰুতো। তাৰপিছত বোলে যদি হৈ গ'ল বোলে সেই মানুহজনে ভাও ধৰি আহিছিলে, তেওঁ ইয়াৰ নাছিল, তেতিয়াহ'লে আপুনি সেই ব্যক্তিজনক লগালগ মানে পুলিচৰ মানে আণ্ডাৰত দি দিব লাগিব, পুলিচৰ কাষ্টাডিত। তাৰ বাবে Annexure 20 লেটাৰ অফ কমপ্লেইন টু দ্য SSO পুলিচ, এই ফৰ্মটো ফিল আপ কৰিব লাগিব। টু দ্য ষ্টেচন হাউচ অফিচাৰ SSO ছাবজেক্ট ইলেকশ্যন টু, সেইটো আপোনাৰ এছেম্বলিৰ নামটো, এছেম্বলি কনষ্টিটুৱেঞ্চি কম্প্ৰাইজ উইদিন পাৰ্লিয়ামেণ্টাৰী কনষ্টিটিউশ্যনৰ বিষয়েও লিখিব লাগিব। ইম্পাৰচনেটিং এট পুলিচ ষ্টেচনটো এনেকৈ ফেককৈ ভাও ধৰি আহিছে, নাম্বাৰৰ নেমটো লিখিব লাগিব, ডেট অফ পোল লিখিব লাগিব। তাৰপিছত লিখিব লাগিব ছাৰ মানে এইটো থাকেই, ফৰ্ম গোটেই মানে এটা কিবাই থাকিব, ফৰ্মেই থাকিব, গতিকে জাষ্ট ফিল আপ কৰিলে হ'ল। ছাৰ আই এম টু ৰিপৰ্ট ডেট শ্ৰী, এনেকৈ শ্ৰী বুলি লিখি, চন অফ শ্ৰী, এনেকৈ এ ৰেচিডেণ্ট অফ হেড চেলেঞ্জ দ্য আইডেণ্টিটি অফ দ্য পাৰ্চন হু ইজ বিং হেণ্ডেড অভাৰ টু, গতিকে কাক দিয়া হৈছে তাৰ নাম, দিছ পাৰ্চন ক্লেইম টু বি, আমুক বুলি ক্লেইম কৰিছিল, হুজ নেম এপিয়াৰ্ছ এট চিৰিয়েল নাম্বাৰ, যাৰ মানে নামটো এই মাৰ্ক কপিৰ বা কিবাৰ চিৰিয়েল নাম্বাৰত 17A চিৰিয়েল নাম্বাৰত ইয়াতে উল্লেখ হৈছে, পাৰ্ট নম্বৰ এইটো হৈছে। ইলেক্টেড ৰোল অফ কনষ্টিটুৱেঞ্চি লিখিব লাগিব। হি কুড নট প্ৰুভ হিমছেল্ফ টু বি দিছ ইলেক্টৰ, আৰু তেওঁ প্ৰুভ কৰিব নোৱাৰিলে, তেওঁ যে সেইটোৱে, তেওঁ মানে যাক মানে কৈছে যে এইটো হয়, তেওঁ সেইটোহে প্ৰুভ কৰিব নোৱাৰিলে। ইন মাই অপিনিয়ন, তো প্ৰিচাইডিং অফিচাৰ এনেকৈ মানে ক'ব লাগিব যে ইন মাই অপিনিয়ন হি ইজ এন ইম্পষ্টাৰ, তেওঁ মানে ধোখেবাজ হয়। আই এম টু ৰিকুৱেষ্ট ইউ টু টেক নেচেচাৰী একশ্যন এজ ৰিকুৱাৰ্ড আণ্ডাৰ ছেকশ্যন 171F অফ ইণ্ডিয়ান পেনেল কোড বুলি লিখি পঠিয়াব লাগিব। লিখাই থাকে, জাষ্ট আপুনি আৰু মই পঢ়ি দিছোঁ। ইয়ৰ্ছ ফেথফুলি ছিগনেচাৰ প্ৰিচাইডিং অফিচাৰ বুলি লিখিব লাগিব, আপোনাৰ ছিগনেচাৰ চিল মাৰিব লাগিব। প্লেচ ডেট কপি ফৰৱাৰ্ডেড টু দ্য ৰিটাৰ্ণিং অফিচাৰ ফৰ আপোনাৰ যিটো এছেম্বলি কনষ্টিটুৱেঞ্চি, সেইটো ৰিটাৰ্ণিং অফিচাৰ ফৰ পাৰ্লিয়ামেণ্ট কনষ্টিটুৱেঞ্চি, সেইটো ছিগনেচাৰ প্ৰিচাইডিং অফিচাৰ ইয়াত মাৰিব লাগিব। আৰু যিটো ৰিচিপ্ট থাকে সেইটো ইয়াত দিব লাগিব। দ্য এভভ লেটাৰ এণ্ড দ্য পাৰ্চন ৰেফাৰ টু দেয়াৰ ইন ৱেৰ হেণ্ডেড অভাৰ টু মি, ইমান বজাত হেণ্ডেড অভাৰ কৰিলে বুলি মানে পুলিচেও সেইটো ৰিচিপ্টটো দিব লাগিব। বাই দ্য প্ৰিচাইডিং অফিচাৰ হেয়াৰ ইনচাৰ্ট এক্স অফিচাৰ ডেজিগনেশ্যন অফ দ্য কনচাৰ্ণ ৰিটাৰ্ণিং অফিচাৰ, ছিগনেচাৰ ইয়াতে মাৰি দিব লাগিব। এইকেইটা মূল কথা। ধন্যবাদ।